সবাই ভালো না খবর খাটি? হ্যালো, মোৰ ভইচ তো গৈ আছে না, শুনিছা না তোমালোকে? হ্যালো, শুনিছো স্যার। ওকে ঠিক আছে, তেনেহলে শুনিছা। আজি চোৱা, আমি কি কয় টাইম এণ্ড ডিষ্টেন্স চাম। কালি আমি টাইম এণ্ড ৱৰ্ক চাইছিলো, নহয় জানো? ৱৰ্ক এণ্ড ডে চাইছিলো কালি। কি কয়, কালি যে কুৱেশ্যন কেইটা দিছিলো, মই 6টা 7টা কুৱেশ্যন দিছিলো, কৰিলানে? কৰিলো স্যার, কি কি আছিলে কুৱেশ্যন কেইটা? যদি কৰিলো স্যার। মানে মোবাইলত যদি ফটো মাৰি থওঁ, তেনে তুমি স্ক্ৰীন শ্বেয়াৰ কৰি দিব পাৰা, কোনো কথা নাই। নামাৰিলো হা, স্যার, নাই মোৰ ফটো। অকে, না এতিয়াও যদি মানে শ্বেয়াৰ কৰিব বিচাৰা, যদি তেনে দেখাব পাৰা, মানে লৈ পিনি কোনো ইছ্যু নাই, দেখাব নেকি সেইটো কামক। ঠিক আছে, কোয়েশ্চন প্রথম কোয়েশ্চনটো কি আছিলে? এটা সিগনিফিকেন্ট কোয়েশ্চন দিছিলো মই, সিগনিফাই কৰিব বুলি, নাজানো? হয় স্যার, ওকে, তাৰ এনসারটো কি, কোয়েশ্চনটো কি আছিলে মোক কোয়েশ্চন এইটো? স্যার, রুট ওভার 1 প্লাস 25 বাই 144 ইজ ইকুয়াল টু 1 প্লাস x বাই 40। এক্সর ভ্যালু তোলাব দিছিলে ওকে, এক্সৰ ভ্যালু কিমান ল'লে? স্যার, 10 বাই 3। ওয়ান প্লাস কি কয় 25/144 রুট ওভার ইকুয়াল টু 1 প্লাস x এক্স বাই ডিভাইড বাই 40, 40। ওকে, কেমন পালা ভ্যালুটো? 10 বাই 3, 10/3, 3.3। ওকে। তাৰপিছতো তাৰপিছতো স্যার, লোয়েস্ট ফ্ৰেকশ্যনটো কোনটো ওলাব দিছিলে স্যার? ফার্স্ট আছিলে 3 বাই 8, তাৰপিছতো 3 বাই 5, ওকে, তাৰপিছতে 2 বাই 3, 2/3 তাৰপিছতে আছিলে, 1/2 আছিলে। হয় স্যার ওকে ওকে, লোয়েস্ট ফ্ৰেকশ্যনটো কোনটো আছিলে? স্যার 3 বাই 8। 3/2 লোয়েস্ট ফ্ৰেকশ্যন হ'বনে? ভালে চাচোন, এটা এলচিএম কেমন ল'লে সেইটো কামক। এটা আছিলে 3/8, হয় না? নাই, হয় স্যার, 3/5 আছিলে, তারপরে 2/3 আছিলে, আর এটা আছিলে 1/2 আছিলে। এলসিএম কেমন ল'লে? স্যার মই এটা ডাইরেক্ট পয়েন্টটো দিয়াই ল'লো। হ্যাঁ, না ভাই, এলসিএম উলিয়াব লাগিব। এলসিএম কেমন হবে? এলসিএম উলিয়াব জানা না? হয় স্যার, 2a 4 বা গোল 5 3 1, কিমান হবে এটা এলসিএম? স্যার 120। ওকে, 120, বঢ়িয়া, এলসিএম 120 হল। তুমি এলসিএম করতে জানো পটাপট 120 বলে? স্যার কি কলে? এতিয়া যেতিয়া তেনেকে তোমালোক কিছুমান ফ্ৰেকশ্যন দিব এনেকে, ঠিক আছে, হয় এতিয়া সদায় এলচিএম টো উলিয়াই ল'বা। এলচিএম টো উলিয়াই লৈ তাক কি কৰিবা, এতিয়া কি কৰিবা, 3/8, ঠিক আছে, ইয়াক কিমান, এইটোৰ লগত কিমান পূৰণ কৰিলে আমি 120 পাম? স্যার 15। 15, ওকে, ইয়াত কিমান হ'ব তেনেহ'লে? 15ই হ'ব, ঠিক আছে। ইয়াত হয় কিমান স্যার, পৰিব তেনেহ'লে এতিয়া? 15 ইনটু 3,
45. फाइव ओके মই লোৱেষ্ট দিছিলো নে লাৰ্জেষ্ট দিছিলো? স্যার লোয়েস্ট দিছিলে এ মই লাৰ্জেষ্ট বুলি কৈছিলো। তেন্তে স্যার মই লোয়েস্ট লিখিলে তাকে কৈছিলো লোৱেষ্ট তো বাৰু, সেইটো ঠিক ঠিক আছে, ফাইভটো হ'ব। এটো লাগে পাতি অ নাই, ঠিক আছে, এইট হ'ব লোৱেষ্টটো। অঁ স্যার অ'কে, ইয়াত কিমান হ'ব এতিয়া? 120 হ'লে 15 কেবা যাব? স্যার 24 বার 24 বা এটা কিমান হল? 2 6 7 72, ঠিক আছে। তারপিছত আহিলে টু বাই থ্রি, ওকে কিমান যাব? টু ইন্টু 40 থ্রি বার ইন্টু ওয়ান, ওকে 140, 80, 120, আৰু এইটো 1/2 টো কিমান যাব? 60, 16 120, 60, এতিয়া আমি কিমান কিমান পাইছিলোঁ? ঠিক আছে, যেতিয়া তোমাক এনে ফ্ৰেকশ্যন দিব না, যেতিয়া তোমাৰ ডাইজেষ্ট বা ডুৱেষ্ট উলিয়াবলৈ দিয়ে না, সদায় এলচিএম টো উলিয়াই ল'বা, ঠিক আছে? আৰু এলচিএম টো উলিয়ালে মানে গোটেইখিনি মিলাই ল'বা, তেতিয়াহে তোমাৰ কুৱেশ্যনটো এনচাৰ ওলাব। আমি প্ৰথমটো কিমান পালো? 45/120, নেক্সট টু 72 আছিলে নহয় জানো? 120, ইয়াত আছিলে 120/ কিমান আছে, 40 হলে 80 হ'ব, আৰু এইটো আছিলে 120/60। অ'কে, লাৰ্জেষ্ট হ'লে এইটো হ'ব 80, হয় স্যার 2/3, আৰু লোৱেষ্ট হ'লে 45/120 ওকে হ'ব, 3/8 হ'ব মানে। তাহলে নেক্সট কোয়েশ্চন কি আছিলে? স্যার 4 মেন অর 7 উমেন ডু এ ওয়ার্ক ইন 60 ডেজ দেন ইন হাউ মেনি ডেজ 8 মেন এন্ড 7 উমেন ডু দা ওয়ার্ক অ্যানসারটা কেমন বলে? সেটা 20 ডেজ ওলালে কি বলে গেছিল আগোবা কোয়েশন? স্যার ইফ 4 মেন এন্ড 7 উমেন ডু এ ওয়ার্ক ইন 60 ওকে ওকে, ডেজ ঠিক আছে, গম পাইলো, ঠিক আছে। অ্যানসারটা হবো তোমার কিমান বললা? 20, হয় স্যার 20 ডেজ। কেনেকে কইলা? এটা ফর্মুলা লগাই কইলা নে বেলেগ কিবা কইলা? স্যার ফর্মুলা ইউজ করেছিলো ওকে বঢ়িয়া, তোমার ফর্মুলাটা কি আসলে? এক্স ডিভাইডেড বাই এ ডেস বাই এ প্লাস বি ডেস বাই বি এক্স আসলে না জানো? এক্স ইডেস বা বিএন কি সামথিং এটো আসলে না জানো ফর্মুলাটা? হয় স্যার 20 ডেজ। আৰু নেক্সট কোৱেশ্যনটো কি আছিলে? বাকীবিলাকে কৈছে নাই কোৱা জানো? বুজি পাইছে নাই বাইদেউ মেইন কথাটো মানে, বাকীবিলাক তুমিতো কৈলা। আৰু এটা কথা কৈ দিওঁ, কেনেবাকৈ যদি মই আকৌ ডিছকানেক্ট হৈ যাওঁ, তোমালৈ আকৌ মেছেজ বা কিবা ফোন কল কৰি দিবা দেই, অঁ স্যার কেনেবাকৈ ডিছকানেক্ট হৈ যাব পাৰোঁ, কোনো ইচ্যু নাই। স্যার কিন্তু এটা নকৰিলোঁ মানে মানে কেনেকৈ কৰিম ভাবিয়ে নাপালোঁ কোনটো? স্যার চাৰি নম্বৰটো ইফ 25 মেন কেন ডু এ ৱৰ্ক ইন 24 ডেজ দেন হাউ মেনি মেন ডু দ্য ৱৰ্ক ইন 20 ডেজ 25 men can walk in 24 days. তুমি এক কাম কৰা, কুৱেশ্যনটো মোক প্ৰথমে পঠিয়াচোন, হোৱাটছএপত পঠিয়াই দিয়া। অঁ স্যার কুৱেশ্যনটো কি কি দিছিলোঁ মই পাহৰি গৈছোঁ।
सर डिलू मिनट তারপর বাকি কিটা और सर पास नंबर टू आसले सर मैं क्वेश्चन तो शॉर्ट के लिखी थी এখন এখন নাই কই যো দিস सर এন কে ফুডৰ ওপৰত দিছিলে যে 150 মেনৰ বাবে 44 ওকে ডেজৰ বাবে আছিলে দেন হ্যাঁ আফটাৰ 10 ডেজ 25 মেন ৱেণ্ট ৰিমেইন ছাৰ তেতিয়া ৰিমেইনিং ফুড ওলাব দিছিলে রিমেনিং ফুড উলিয়াব দিছিল কিমান লাল এনসার 42 ডেজ ফর্টি টু ডেজ আৰু বাকি এটা আৰু এটা আছিলে 24 মেন ডু ৱৰ্ক ডেইলি 8 আৱাৰ তাৰপৰা এইটো 18 ডেজ আছিলে দেন 36 মেন ৱৰ্ক ডেইলি 12 আৱাৰ দেন ছাৰ তেতিয়া ডেজটো ওলাব দিছিলে তাৰ ডেজটো ছাৰ 8 ডেজ ওলালে 8 days. Okay, time set to 8 days. Hold on, second. Okay, আজি আৰুটা কৈ লোৱাচোন মই এইটো কৈ আছো কৈ দি আছো বাৰু তোমাক ছাৰ আৰু লাষ্টৰটো পইণ্টত ওলাইছিলে এইটো হৈছে নাই জানো ওলাব পাৰে কোনো কথা নাই কি আছিলে কুৱেশ্যনটো ছাৰ 10 মেন ডুৱে ৱৰ্ক ইন 10 ডেজ 12 ওমেন ডুৱে ৱৰ্ক 20 ডেজ দেন 50 মেন এণ্ড 6 ওমেন ছাৰ সেইটো কাম কিমান দিনৰ ভিতৰত কৰি আছিলে এইটো ছাৰ 5.7 ওলালে তো ওলাব পাৰে সেইটো নিজে বনোৱা কুৱেশ্যন আছিলে কিটা ওকে আজি আৰুটা কুৱেশ্যন লিখাই দিয়া শুনি আছানে হয় ছাৰ শুনি আছোঁ হেল্ল' হয় ছাৰ শুনি আছোঁ ওকে মোক হোৱাটছএপ কৰিছে না যাতে কৈ দিব মোক হয় ছাৰ শুনিছোঁ এতিয়া কোৱা নাই কি হয় কো শুনিছোঁ এতিয়া শুনিছোঁ অথনিৰ পৰা শুনা নাছিলোঁ ওকে ক'ব লাগে ঠিক আছে এটা কুৱেশ্যন লিখা এখন হোষ্টেলত 36 ডেইজৰ কাৰণে ঠিক আছে 36 ডেইজৰ কাৰণে ফুড আছিলে চাপ'জ তোমালোকৰ গাৰ্লছ হোষ্টেলত 36 ডেইজৰ কাৰণে ফুড আছিলে ঠিক আছে ছিক্স হৈছে ডেইজৰ পিছত ঠিক আছে 300 নিউ গাৰ্লছ আহি গ'ল ঠিক আছে জইন কৰিলে মানে 36 ডেইজৰ কাৰণে ফুড আছিলে 6 দিনৰ পিছত 300 নতুন ছোৱালী আহি গ'ল 300 তাৰ তেতিয়া টোটেল তেতিয়া মানে ফুড কি কয় 18 ডেইজে চলিলে মানে তেনে মানে বিগিনিঙত কিমান গাৰ্লছ আছিলে হোষ্টেলখনত
কৰিছানে? হয় ছাৰ কৰিছো। ওকে। স্যার 450 ডেজ, 450 গার্লস ওলাইছে। ওকে, 450 গার্লস ওলা আছে, ঠিক আছে। বাকিবিলাক ওলা আছে না আৰু? ওকে, বাকিবিলাক কৈছে না নেবা কোৱাচোন। মই যদি কৈছো তোমালোকৰ নাম ধৰি শুনিব লাগিব। কোৱা, বাকীবিলাক কৰিব পাৰিছেনে নাই? কালি এইটো ফৰ্মুলাটো দি দিছিলোঁ, তেতিয়াহে মই একচুৱেলি গম পাম, মানে তোমালোকে বুজি পাইছা। যদি এনেই যদি পঢ়াই থাকোঁ, মানে এইটো ফৰ্মুলা এটা শিকাই থাকোঁ, তো একো কামত নাহিব না তেনেকে। ওকে, কোনো এনসার এনসার নিদিয়া মানে? ঠিক আছে, এটা মই যিটো কোৱেশ্যন তুমি কৰিব পৰা নাই আছিলে বুলি কৈছিলে, কোনটো আছিলে? 25। ওকে, 25 মেন কেন ডু এ ৱৰ্ক ইন 24 ডেজ, হাউ মেনি মেন ডু দা ৱৰ্ক ইন 20 ডেজ, নহয় জানো? হয় স্যার। ওকে, এতিয়া চোৱাচোন, আমি ক্লাছ 9 বা 10ত পঢ়িছিলোঁ কিতাপখন চাবলৈ, সেইকাৰণে কৈছিলোঁ যে ঐকিক নিয়ম এটা আছিলে, নহয় জানো? 24 ডেজত কি কয়, কামটো কমপ্লিট কৰে, কমপ্লিট কৰে 25 মেনে, ঠিক আছে? গতিকে 1 ডেজত 25 মেনে কিমান কাম কৰিব? ওয়ান টুৱেণ্টি বাই ফাইভ টুৱেন্টি ইনটু সৰি ৱাট 1/25 নহয়, ইয়াত চোৱা, 24 দিনত 25 জন মানুহে কাম কৰে, কমপ্লিট কৰে, তো এক দিনত কিমান মানুহে কাম কৰিব? 25,
24 into 25 iman person mane ke complete koribo ek dinot mane one day work is completed by 24 into 25 tenle amak days lagena like 20 days of kiman hobo 24 into 25 by 20 kiman jan men laibo 25 phala 25 hole 30 okay 30 মেথড বহুত ভাল যেন পাইছো বহুত কুইক কৰিব পাৰা সায়েন্স নেকি তুমি ভুল হ'ব বুলি নকৰিলো ইয়াৰ এটা ফৰ্মুলা আছে এইটোৰ পৰা ইয়াত আমি ডাইৰেক্ট এটা কাম এনেকুৱা কুৱেশ্যন যদি আহে যদি বোলে আৰু এটা যদি কুৱেশ্যন আহে বোলে ঠিকে আছে কি কৰে বিশজন মানুহে এটা কাম 25 দিনত কৰে ঠিকে আছে পোন্ধৰ দিনত কামটো কৰিবলৈ কিমানজন মানুহ লাগিব এনেকুৱা ধৰণৰ যদি কুৱেশ্যন আহে এটা চিম্পলি এটা ফৰ্মুলাত ইউজ কৰিবা ইমান ভাবিবলগীয়া বস্তু একোৱেই নাই এইটো হৈছিলে অ'কে 20 days history 24 days days bila keta sare le jao day bila thik ase ama jiman day dia asena 20 day ase 24 days ase na jano tak eta sare le jao aru eta sare le hoba main bila to yaar ratio to jodi ami hai cross multiplication koru kiman haibo 20 24 hobo aru yaar kiman hobo 25 into x hobo na jano so yaar kiman hobo 20x 24 into 25 হ'ব নে প্ৰচেছটো কিমান লাগে আমাক কিমানজন মেন দৰকাৰ এক্স টু এইট এতিয়া যদি আমি চিম্প্লিফাই কৰো কি হ'ব 20/24 25x নহয় জানো 20 × x 24 × 25 এক যদি আমি সিম্পলিফাই কৰি দিওঁ চিম্পলি কিমান পাম 30 বুজি পাইছাতো যেতিয়া আমাক এনে কুৱেশ্যন দিয়ে বা 20 জন মানুহে এটা কাম 25 দিনত কৰে 10 দিনত কাম এক কৰিলে কি হয় এই একচুৱেলি এই কুৱেশ্যনটো আমি হাৰিলে নিব লাগে ৰেচিঅ'ত লৈ যাব লাগে সেইকাৰণে মই তাৰ কুৱেশ্যন নাছিলে বাৰু এইটো ঠিক আছে তেনেকুৱা আৰু এটা কাম কোৱেশ্যন কৰাচোন এইটো ষ্টাৰ অ'কে 20 জন মানুহে এটা কাম 30 দিনত কৰে স্যার কিমান দিনত ক'লে 20 জন মানুহে এটা কাম 30 দিনত কৰে এইটো পইণ্টত আহিব যেন পাইছো 20 × 36 অকে ঠিক আছে পইণ্টত আহিব 20 জন মানুহে এটা কাম 30 দিনত কৰে সো 30 জন মানুহে সেই কামটো কেনডট কৰিব স্যার কিমান কিমান জন মানুহে ক'লে 30 জন মানুহে কামটো কিমান দিনত কৰিব 20 জন মানুহে এটা কাম 30 দিনত কৰে 30 জন মানুহে কিমান দিনত কৰিব মই চোৱা নাই 45 আছে
ओके দেখি আসলে না হলে ওকে আৰু আৰু এটা কৰিব মানে কালি কৈছো ন ৰবা কালি কৈ কালি কৈ আৰু এটা কৈছো আছে তোমালোক স্যার, আৰু কালি করা ফর্মুলাটো নাই। কালি কৰা ফৰ্মুলাটো কোনটো নাই এইটো ফৰ্মুলা কালি নাই এইটো ৰেচিঅ' আছিলে এইটো মানে কালি সিলেবাসতে নাছিলে তো মোক পঢ়া তাত এতিয়া দিছিলো মই এইটো স্যার, কালি নহয় ক্লাস স্যার কালি কাৰণে আমি আমি এবচেন্ট এবচেন্ট আছিলো, ফর্মুলা কিটা আমাৰ ওচৰত নাই। ওকে ফৰ্মুলা তোমালোকৰ ওচৰত নাই মই ফৰ্মুলা এটা লিখি থোৱা নাছিলো না ডাইৰেক্টলি কৰি গৈছিলো কাৰোবাৰ ওচৰত আছে নেকি লিখি থোৱা হয় ট্ৰাই কৰি স্যার, দিয়াচোন আছিল। মই একচুৱেলি ওকে একচুৱেলি মই কি পিডিএফ বনোৱা নাই মানে এতিয়ালৈকে টাইম পোৱা নাই সঁচা কথা কৈ দিছোঁ বেয়া নাপাব তাৰ কাৰণে সেইকাৰণে মই এনেকে ক্লাছ লৈছো মই তোমালোক বনাই পিছত দি দিম বাৰু তোমালোক বহুত বস্তু পেণ্ডিং আছে মই দিব ওকে কালি যোন যোন ক্লাছত নাছিলা তেওঁলোকে ফৰ্মুলা এটা লৈ ল'বা লগ কেইজনী বা নিদিব নেকি লগ কেইজনী দিব নাই হ'ব নহ'লে ছাৰ, গৈছো দে লৈ ল'ম। ঠিকে আছে দিয়া মই দিম বাৰু চিন্তা নাই মই দিম পিডিএফটো বনাই মই দি দিম আৰু নিউজ পেপাৰ পঢ়িছা নে নাই পঢ়া এনচাৰটো নাই পঢ়া বুলি ক'বা যেন পাইছো ওকে এটা কুৱেশ্যন লিখা এজন মানুহে এটা কাম 20 দিন 12 দিনত কৰিব পাৰে চাপোজ এ নামৰ এজন মানুহ আছিলে 12 দিনত কামটো কৰে ঠিকে আছে ইয়ালৈকে ঠিকে আছেনে আছে স্যার, ওকে বি ইজ 60% মোৰ এফিচিয়েন্ট বি মানে এতকৈ 60% মোৰ এফিচিয়েন্ট কিহতকৈ এতকৈ তেনেহ'লে বি এ কিমান দিনত কামটো কৰিব এম এন কমপ্লিট এ ৱৰ্ক ইন 12 ডেজ বি ইজ 60% মোৰ এফিচিয়েণ্ট দেন এ ইন হাউ মেনি ডেজ উইল বি কমপ্লিট দ্য ৱৰ্ক বাহ এইটো কালি ফৰ্মুলাত নাই পাৰিবা ন লেবাৰটো কোৱা মোক এ নামৰ এজন মানুহে এটা কাম 12 দিনত কৰিব পাৰে বি এতকৈ 60% মোৰ এফিচিয়েণ্ট মানে বেছিকে কাম কৰিব পাৰে বি তাক ক্ষমতা বেছি মানে সো বি এ কামটো কিমান দিনত শেষ কৰিব কৰিছা নে কোনোবাই কোৱা কৰিব পাৰিছে নাই সেইটো কামক ইয়াত এটা চিম্পুল লজিক আছে চোৱা এ এটা কাম এদিনত 1/12 কৰে ঠিক আছে এ ওৱান ডে ৱৰ্কছ
আৰু বি এথেন ইয়াতকৈ কিমান হ'ব 60% মোৰ, গতিকে প্লাছ হ'ব কে মান 60%, পাৰ্চেণ্টেজ বুজা আছে নহয়, চিম্পল কথা এইটোৱে বহাব, মানে এইটো এ কামটো যদি কৰিবই তাতকৈ 60% বেছি কৰিব, গতিকে এইটো 1/12 60% উলিয়াই ল'ব লাগিব, তো কিমান আহিব 1/12 প্লাছ কিমান আহিব, এইটো চিম্পিফাই কৰিলে 6 × 1 = 12 মানে 20/1, এতিয়া চিম্পিফাই কৰি দিয়া, কিমান হ'ব চিম্পলিফাই কৰিলে এলচিএম 60 যাব পাৰে, অঁ 5×5 50+3 কিমান হ'লগৈ 8/60, তো 8×60 চিম্পলিফাই কৰিলে 4×2 = 15 বা এনচাৰটো হ'ব 2/15, 15 তাক যদি আমি উল্টি, এতিয়াতো আমাক টোটেল কামটো লাগিব, তো ইয়াক উলিয়াই দিব লাগিব আমি 15/2 14, অ'কে 1/2 ওলাল নে আনসার, 7.5 বা 7.5 কামটো কমপ্লিট কৰিব বুলি হয় ছাৰ ওলাইছে, ওলাইছে, হয় ছাৰ, অ'কে মই কওঁতে ফৰ্মুলাটো কওঁতে ওলাল নে আগতে তেনেকে কৰিছিলা, এইটো কাম ছাৰ নাই কৰা তেনেকে, তেনেকে কেনেকে কৰিছিলা তেনেহ'লে, ছাৰ কৰিব পৰা নাছিলোঁ, অ'কে ক'ব লাগে ছাৰ নোৱাৰিম বা কৰিব নোৱাৰিম কৈ দিয়ক বুলি, তেনেহ'লে আৰু এটা লিখা, এ এটা কাম এক্স নামৰ মানুহ এজনীয়ে এটা কাম বিছ দিনত কৰে, ঠিক আছে, হয় ছাৰ, আৰু এক মিনিট এক মিনিট, এক্সে এটা কাম 20 ডেজত কৰে, ৱাই এক্সতকৈ 40% লেছ এফিচিয়েন্ট হয়, লেছ এফিচিয়েন্ট কিহতকৈ এক্সতকৈ, তেনে ৱাই কিমান দিনত কৰিব, এক্সে এটা কাম 20 ডেজত কৰে আৰু ৱাই এক্সতকৈ মানে 40% লেছ এফিচিয়েন্ট হয়, তো ৱাই কামটো কিমান দিনত কৰিব, ইয়াত কি কৰিব লাগিব, ছাৰ ইয়াত এইটো মাইনাছ হ'ব নেকি বাৰু, ইয়াত মাইনাছ হ'ব, তেওঁত কেলে এক্সতকৈ কমকে কাম কৰিব, সেইটো উলিয়াব লাগিব আমি কিমান কাম কৰিব পাৰিব লাগিব, 1 ডে ইয়াত আমাৰ এক্সৰ 1 ডে কি হয়, এক্সৰ 1 ডে ৱৰ্ক 1/20 আছিল জানো মই, অ'কে ছাৰ অ'কে ৱাই 1 ডে ৱৰ্ক কিমান হ'ব তেন্তে, ইয়াতকৈ 40% হাই কৈছে, লেছ এফিচিয়েণ্ট কৈছে, তো এইটো চিম্পিফাই কৰা কিমান আহিব, 1/50 আহিব, 1/50, ইয়াক চিম্পলিফাই কৰা আৰু তো ওৱান দুইটা বাই একে হ'ব, হাণ্ড্ৰেড পইণ্ট দুই হ'ব, কিমান হ'লে আনসার, আমি কিমান পালো, 1/20 আছিলে আৰু মাইনাছ হ'ব 1/50 আছিলে নহয় জানো, হয় ছাৰ, অ'কে ইয়াৰ কিমান হ'ব এলচিএম 100, 100, 5/2, 3/100, তো কিমান যাব, এতিয়া 1 ডে ৱৰ্ক, ৱাই এইটো 1 ডে ৱৰ্ক হয় নে নাই, আমাকতো টোটেল লাগে, চ' উল্টি যাব যায়, 1 ডে ৱৰ্কছে পাইছোঁ আমি এইটো হয় নহয় ছাৰ, জানো, অঁ তেনেহ'লে আমাক এতিয়া
টোটাল ডেজ অফ ওয়ার্কস ওয়ার্কস টো কেনে গলাব কিমান দিন কমপ্লিট কৰিব ই ওয়াই কিমান লালে কোৱা আকৌ 33 days থাৰ্টি সেনেকুৱাই আহিব কিবা হ'লে ওল্টাই গ'লে ঠিক হ'ব 33.33 আহিব কিবা হয় স্যার সেইটোৱে 1/3 আহিব মানে 33 days পইণ্টত আহিব 0.33 আহিব মানে ঠিকে আছে আৰু এটা কুৱেশ্যন লিখা অলপমান অকে এক্স ইজ টুয়াইস মোৰ এফিচিয়েন্ট দেন বি X twice more efficient কিহতকৈ দেন বিটকো কি কয় বি আছে ৱাইটকো এন থ্ৰাইছ মোৰ এফিচিয়েণ্ট দেন জেড ঠিক আছে ইয়ালৈকে বুজি পাইছা এক্স টুৱাইছ এফিচিয়েণ্ট হয় ৱাইতকৈ আৰু থ্ৰাইছ এফিচিয়েণ্ট হয় জেডতকৈ জেডে যদি কামটো 11 দিনত কৰে ঠিক আছে জেডে যদি কামটো 11 দিনত কৰে গোটেইকেইটা লগ খাই কিমান দিনত কৰিব এক্স প্লাছ ৱাই প্লাছ জেডে লগ খাই কিমান দিনত কৰিব একেটা কামকে কোৱেশ্যনটো বুজি পাইছে সেইটো কৰি ল নহলে মই আকৌ গ্ৰুপত মেছেজটো কৰি দিওঁ মানে কোৱা শুনিছা না ভইচটো কৈ আছে কোৱা এক্স ইজ টুৱাইচ মোৰ এফিচিয়েণ্ট দেন বি এণ্ড থ্ৰাইচ মোৰ এফিচিয়েণ্ট দেন চি অ'কে দে কি কয় জেড x is twice more efficient than y and thrice more efficient than z z alone completes certain work in 11 days in how many days will x y z together complete the same work ekada kaam ke jodi tin jon lok ekal gote kore kiman din hack koribo এনেকুৱা ধৰণৰ যদি কুৱেশ্যন আহে কৰিবলৈ ট্ৰাই কৰিছে নাই পাৰিম নাই সেইটো কামক ইয়াত আমাৰ কি কৈছে জেড এ কিমান হেল্ল' হয় স্যার শুনি আছো অ'কে কৰিব পাৰিছেনে নাই কোৱা কোৱা নাই কিয় স্যার নাই পৰা একো মুখত নিদিয়া কিয় তোমালোকে হে ফেভিকল লগাই থৈছা নেকি এতিয়া মই আগবাঢ়ি পাৰিম কৰিব পাৰিছেনে নাই কোৱা কৈ দিবা কিবা হ'লে ঠিকে আছে এতিয়া আমাৰ জেড প্ৰথম দিয়া চোৱা আমাৰ জেডৰ জেডে কিমান কৰে কৰিছে কিমান দিনত 11 ডেজত হয়নে নাই হয় স্যার অ'কে ওৱান ওৱান ডেজৰ জেডৰ ৱৰ্ক কিমান হ'ব 1/11 তেনেহ'লে এক্সৰ কিমান হ'ব তাতকৈ কিমান এফিচিয়েণ্ট আছিলে জেডতকৈ
ট্রাইস মানে 3 গুণ হবে না, হবে ঠিক আছে, জেড ও ওয়ান ডে ওয়ার্ক পালো আমি 1/11 আর এক্স ও পালো ট্রাইস বাই 11, মানে কেলে জেড ইয়াত এক্স জেড কর ট্রাইস গুণ মানে মোর এফিসিয়েন্ট আছে, কিন্তু ইয়াত আউট অফ আছে যেতিয়া ওয়াই, ওয়াই কিমান আছিলে, ওয়াই আছিলে টুয়াইস মোর এফিসিয়েন্ট নহয় জানো, কি কয় এক্স আছিলে ওয়াই কোড মানে কি কয় টুয়াইস মোর এফিসিয়েন্ট, তো তেনে কিমান হবে 11/2 কিমান পাম আমি 22, এই 3টো কোবাই লগাই পাইছ নে, এক্স জেড কোড 3 গুণ বেছি মানে এফিসিয়েন্ট আছিলে, আৰু কি কয় ওয়াই জেড কোড মানে কি কয় এক্স কোড কোয়েশ্চনটো কি আছিলে এক্স জেড কোড টুয়াইস মোৰ এফিসিয়েন্ট আছিলে, ঠিক আছে ঠিক আছে, তেনে ওয়াই কিমান হ'ব, জেড কোড 2 গুণে কমকে কাম কৰিব লাগিব, তো 11 ইনটু 2 হ'ব কিমান হ'ব 22 হ'ল, হ'লনে নাই হোৱা, তো আমি ওয়াই কিমান পাম এতিয়া 1/22, বুজি পাইছা নে দেখ সেইটো কোৱা মোক, স্যার ওয়াই টু নাই বুঝে, ওকে ওয়াই টু নাই বুঝা এক মিনিট, আমাক কোয়েশ্চনটো দিছিলে যে এক্স টুয়াইস মোৰ এফিসিয়েন্ট কিহতকৈ ওয়াইতকৈ হয় না, না হয়েছে স্যার ওকে, তাহলে ওয়াই ওয়াই কিমান হবে আমি তো পাই থাকো, আমি পাইছো যে কোয়েশ্চনটো হচ্ছে এক্স টুয়াইস মোৰ এফিসিয়েন্ট দেন ওয়াই এণ্ড থ্ৰাইস মোৰ এফিসিয়েন্ট দেন কি কয় জেড, জেডৰ যদি এক দিনত 1/11 কাম কৰে এক্সট্ৰা টেনে থ্ৰাইস বাই 11 কাম কৰিব, নেক্সট এটা ওয়াই টোত আছে কি আছে যে এক্স ইজ টুৱাইছ মোৰ এফিচিয়েণ্ট দেন ওয়াই, মানে এক্স টু ওয়াইতকৈ 2 গুণা বেছি এক্সপিৰিয়েঞ্চ, ঠিক আছে, তো ইয়াত আমি কিমান পাম এতিয়া 2টো আহিব কিয়, 2টো এইকাৰণে আহিব যে আমি টুৱাইছ এফিচিয়েণ্ট পাইছোঁ কিন্তু এক্সতকৈ হয় না, স্যার ইলেভেনটা জেডৰ হে হেৰি হয়, সেইটোৱেই আমি এতিয়া যে আমি ডাইৰেক্ট জেডক কিমান পালো 1/11 পালো, তাৰ তুলনাত আমাৰ এক্সৰ ভেলুটো কিমান হ'ব, 3 গুণা হ'ল, 3 গুণা বেছি আছে 28/11 হ'লে নে নাই, ঠিক আছে ৱাই ভেলুটো তেনে কি হ'ব, জেডত জেডতকৈ সি কম আছে মানে এক্সত এক্সতকৈ কম আছে, তো আমি তাক কি বুলি ক'ম দিয়া তোমালোকক, শর্ট ফর্মত বুঝাবলে হলে এক মিনিট বা ওকে, সাপোজ তোমালোক 3 জনী আছা এক্স ওয়াই জেড, জেড এটা কাম 11 মিনিট করে, এক্স এ ইয়া জেড কো ট্রাইস মানে এক্স মোর স্পিড, তো 3/11 কাম করব, এটা ওয়াই কো হি 2 গুণা বেশি, কিন্তু ইয়াত কি আমি আমার জেড ভ্যালু দিয়ে আছে, জেড ভ্যালু দিয়া কারণে কি করে আমি তো দেখ এক্সৰ লগত মিলাব লাগিব, এক্সৰ ভেলুটো আমি 2 গুণা বেছি হয় নাই ইয়াতকৈ, এক্সত ৱাইতকৈ এক্স 2 গুণা বেছি, এতিয়াও তোমালোকৰ ডাউট ক্লিয়াৰ নাই হোৱা, কি চালে বুজা মই তাকে বুজি পোৱা নাই, যেতিয়া আমি এফিচিয়েন্সৰ কথা কৈছো ঠিক আছে, তেতিয়া আমাৰ ভেলুটো চাব লাগিব যে আমি কাৰ ওপৰত বেছি ভেলু হৈ আছে, আমাৰ ভেলু আছে এক্সৰ লগত ৱাই, প্ৰথমবাৰ কৈছো থ্ৰাইছ, ঠিক আছে আমি ৱাই বিষয়ে একোৱেই নাজানো, আমাৰ ৱাই বিষয়ে কিবা ধাৰণা আছে জানে, একো নাই, ৱাই বিষয়ে জাষ্ট এইটো কৈ আছে যে এক্স ৱাইতকৈ 2 গুণা বেছি হয় নাই, তো আমি ৱাই ভেলুটো উলিয়াবলৈ কি কৰিব লাগিব, তোমালোকৰ কোৱাচোন ৱাই ভেলুটো আমি কেনেকৈ উলিয়াম সেইটো কম এতিয়া,
सर एक्स बाय टू हो वो नहीं एक्स बाय टू नहब एक्स बाय टू हले तो সেইকাৰণে মই যে লিখিছিলোঁ যে ফাইভ বাই ইলেভেন সেইকাৰণে তুমি এক্স বাই কি কয় টু বাই ইলেভেন সেইটো কথা ক'ব বিচাৰিছা মানে নাই স্যার এক্স মানে এক্স এক্সৰ মানটো মানে হোৱাইটকৈ ডাঙৰ হ'ব এক্সৰ মানটো হোৱাইটকৈ ডাঙৰ হ'ব মানে তুমি স্যার কি এতিয়া কৈছিলা মানে স্যার এতিয়া এক্স ইজিকুৱেলছ টু এনেকৈ টুৱাইচ হয় তেনেকৈ নহ'ব নি তুমি কি কৈছা এক্স ইজ ইকুয়াল টু টুৱাইচ ওয়াই এক্স ইজ ওকে সরি এক্স ইজ ইকুয়াল টু এটো কৈছা টুৱাইচ ওয়াই হয় স্যার ওকে তেতিয়া স্যার ওয়াই টু এক্স বাই টু হব সেইটো কৈছিলো তেতিয়া মানে কি ওয়াই টু হ'ব এক্স বাই টু এটো হৈ গৈছে হয় স্যার এইটো যদি এক্স বাই টু হয় তেনেহ'লে তোৰ এক্সৰ ভেলুটো কিমান আছে আমাৰ থ্ৰী বাই ইলেভেন আছে তোৰ এনচাৰটো কেনেকৈ হ'বগৈ ইয়াত অ'কে মই তোমালোকক ঠিক আছে ঠিক আছে ঠিক আছে মই তোমালোকক এইটো প্ৰচেছ ভালদৰে ক'ব পৰা নাই চোৱাচোন ঠিক আছে তুমি প্ৰচেছটো ঠিকেই কৈছিলা এক মিনিট মই কৈ আছো ৰ'বা মই তাত লিখোঁতে ভুলকৈ লিখিলোঁ আমি জেডৰ ভেলু পালোঁ ওৱান বাই ইলেভেন নহয় জানো তো এক্সৰ ভেলুটো কিমান পালোঁ ফাইভ বাই ইলেভেন ৱাই ভেলুটো কি হ'ব তুমি কোৱা কোৱাটো মতে সেইটো মতে যোৱা সেইটো মতে তোমালোকে গ'লে ভালদৰে বুজিব এক্স ইজ গ'লে আমি টুৱাইচ হৈ পাইছোঁ নহয় জানো ওকে ওয়াই ভ্যালু তো হবো সিক্স না বাই না ইলেভেন সিক্স আমি এখানে পালো এক্স ইজ ইকুয়াল টু টুয়াইস ওয়াই পালো নহয় জানো হয় ওকে টুয়াইস হলো ওয়াই ইকুয়াল টু কিমান হবো এক্স এক্স বাই টু হবো হয় ঠিক আছে এক্স বাই টু হলে আমি আর যদি এক্স এর ভ্যালুটো বহাও এক্স এর ভ্যালু কিমান পাইছো থ্রি বাই ইলেভেন পাইছো টু হল হয় না না থ্রি বাই হয় এটা থ্রি বাই ইলেভেন আছে ঠিক আছে টু টু কি হয় টু টু কোন ভালো একটু কম দিয়ে ইয়াত যদি সিক্স আমি বাই ইলেভেন উলিয়াই দিওঁ হ'ব নেকি না ৰবা যদি উলিয়াই দিওঁ টু টু ক'ত যাব ওপৰত যাব নে তলত যাব সেইটো কোৱা মোক স্যার তলত যাব আৰু কোনোবাই কৈছিলে সিক্স বাই ইলেভেন কৈছিলে মানে কোনো আছিলে ওপৰত যাওঁ তেওঁ টাইমতে ওপৰত যাব বুলি কৈছিলে হয় নে নাই তোমালোকে এইডোখৰলৈকে লিখি থৈছানে এইডোখৰলৈকে লিখি থোৱাচোন এইখিনি লিখিব নালাগে বাৰু এই পৰ্চনটো তালৈকে লিখিলা লিখিলি স্যার ওকে এতিয়া তুমি চোৱা মই তোমালোক চটকা প্ৰথমতে আমাৰ অৰিজিনেল ফৰ্মুলাৰ পৰা আঁতৰি গৈছোঁ মানে অ'কে থ্ৰী বাই ইলেভেন আছিলে এতিয়া যিটো আমি যেনেকৈ যেতিয়া পাওঁ নহয় ইয়াৰ তলত সদায় ওৱান এটা থাকিবলৈ ধৰা নহয় জানো হয় স্যার অ'কে ওৱান এটা আমি তলত মানে কি হয় টু বাই ওৱান বুলি ধৰোঁ এনেকৈ যেতিয়া তুমি কোৱা ডিজিট পোৱা নাই তো এটা ভাবি লোৱা যে ৰাউণ্ড ফিগাৰ থাকিলে নাই কোনো হেৰিয়ত নাথাকিলে ভগ্নাখন নাথাকিলে তুমি এটা ভাবি তলত ওৱান এটা আচল ধৰা হয় যদি ওৱান এটা হয় আচল ধৰা স্যার হয় ওৱান টু ওপৰলৈ যাবলৈ থ্ৰী বাই 22 এ হ'ব থ্ৰী বাই টুৱেণ্টি টু হ'ব হয় স্যার থ্ৰী বাই 22 অ'কে এতিয়া আমি ওৱাই ভেলটো কিমান পালোঁ থ্ৰী বাই 22 অ'কে থ্ৰী বাই টুৱেণ্টি টু এতিয়া গোটেইকেইটা প্লাছ কৰি দিয়া এক্স ৱাই জেড লগতে ফৰ্মুলাটো মনত আছেনে কেনেকৈ হ'ব এটা কি হ'ব
are 9/22. 9/22. X, Y, Z হব লাগিছিল বাৰু। X ৰ ভেলুটো কিমান আছিলে? 3/11. Okay, 3/22. এই কিমান হ'ল? এক মিনিট। কালি যে ক্লাস নকৰা আছিলে কোনোবা, তেওঁতো বুজি পাইছে নাই সেইটো কোৱাচোন মোক আগে। এডোখৰতো বুজি নাই পোৱা যেন পাইছো। এক্সৰ ভেলু কিমান পালো আমি কোৱাচোন? কোৱা, 3/11 আছিলে। তাৰপৰা ৱাই ভেলুটো কি কয়, ৱাই ভেলু কিমান আছিলে? 3/22। অ'কে, আৰু জেড 1/11 আছিলে নহয় জানো? অ'কে, এতিয়া ইয়াত এলচিএম কিমান আহিব? 22 6 হ'ব, 3 যাব, 2 হ'ল, কিমান হ'ল? 11/22. তো 1/22 কিমান দেশত শেষ কৰিব কামটো? 2 days, 2 days স্যার। অ'কে, তোমাৰ তুমি হেৰিখিনি শ্বেয়াৰ কৰি দিলা নে এটা ফৰ্মুলাখিনি বাকীবিলাকক? অঁ স্যার, মই খাই দিম স্যার। গোটেইখিনিক একেলগে দিবলৈ দিগদাৰ হ'ব নহয়, এজনে এজনে খাই দিব পাৰিম। দি দিবা যে এজনীকে কেনেকে দিয়ে, কেনেকে মিলাই দিয়া দিবা। আৰু তোমাক মেছেজ কৰিবলৈ কৈ দিয়া নহ'ল, তুমি তেতিয়া চবকে ফৰৱাৰ্ড কৰি দিব পাৰিবা। অঁ স্যার। ফটো মাৰি থোৱা নাই মানে, লিখাও নাই মই এতিয়া দিব নহ'লে। তো এই আনচাৰটো কিমান হ'ব? গোটেই তিনিজন একেলগতে কৰিলে 2 days শেষ কৰিব। অ'কে, আৰু এটা কি আছিলে অপশ্যন? অ'কে, মই আজিতো বাৰু PDFটো দি দিম, মই PDF আনিছো। অ'কে, চোৱা, স্পীড টাইম এণ্ড ডিষ্টেঞ্চৰ এটা কথা মনত ৰাখিবা সদায়। ইয়াত স্পীড উলিয়ালে আমি কেনেকৈ উলিয়াম? চাপ'জ তুমি স্কুটি চলাই আছা, তোমাৰ স্পীড বোলে কি কয় স্পীড উলিয়াবা, তোমাৰ ডিষ্টেঞ্চ বোলে তোমাৰ কি কয় 100 কিলোমিটাৰ, ঠিক আছে? এই কনসেপ্ট এটা পিডিএফ লিখিব নালাগে, তোমালোকে মই পিডিএফটো সেন্ড কৰি দিম। কনসেপ্ট অফ স্পীড টাইম এণ্ড ডিষ্টেঞ্চ, চোৱা আমি স্পীডটো যদি থাকে, স্পীড যদি আমাৰ বোলে 45 থাকে ঘণ্টাত, মানে 45 কিলোমিটাৰ, যোৱা টাইম বোলে তুমি 2 ঘণ্টা চলালে, হ্যালো হ্যালো, হয় স্যার। ওকে, কাট নম্বর ডিসকানেক্ট হয়ে যাওয়া নাই স্যার নাই হওয়া স্যার, এটা কিবা কইছিলে ওকে। নাকি শুনা নাছিলু কিন্তু। ঠিক আছে, কি কয় স্পীড 45 কিলোমিটার গৈ আছা, তুমি স্কুটি চলাইছা, 2 ঘণ্টা ড্রাইভ কইলা, ঠিক আছে, তো ডিস্টেন্স কিমান কইলা? 45 × 2 কিমান হ'ব? 90 90, মানে তুমি 90 কিলোমিটাৰ কি কয় বাইক ডিষ্টেঞ্চ মানে কভাৰ কৰিলে মানে 2 ঘণ্টা। এই ৰিলেশ্যনশ্বিপ কি হয়, আমি যেতিয়া আমাৰ ডিষ্টেঞ্চ উলিয়াব লাগে, আমি কি কৰিম, স্পীড আৰু টাইমৰ মাজত মাল্টিপ্লিকেশ্যন কৰিম, ঠিক আছে? আমি কিমান স্পীডত গৈ আছো, বাইকখন চলাই আছো,
বা গাড়ীখন চলাই আছো, কিমান ঘণ্টা গলো আৰু ডিষ্টেঞ্চ ওলাই যাব। যদি তোমালোকৰ চাপ'জ গোলাঘাট বা যোৰহাট যোৱা, ঘণ্টাত বোলে তোমাৰ স্পীড বোলে কি হয় গাড়ীত 50 দেখুৱাই বোলে, আৰু যদি 1 ঘণ্টা লাগে তো ডিষ্টেঞ্চ কিমান হ'ব তোমাৰ গোলাঘাটৰ পৰা যোৰহাট? 50 কিলোমিটাৰ নহয় জানো, একচুৱেলি 50 কিলোমিটাৰ নহয় তাতকৈ বেছি হয় সিফালে। গোলাঘাটৰ পৰা টাউনৰ পৰা যোৰহাট 70 কিলোমিটাৰ আছে নেকি, 72 মান আছে। এতিয়া তেনেকে আমাৰ চাপ'জ এতিয়া আমি স্পীড লওঁ, আমাৰ কি কয় ডিষ্টেঞ্চটো আছে, আমি বোলে কি কয় 150 কিলোমিটাৰ কভাৰ কৰিলোঁ 1 ঘণ্টাত 2 ঘণ্টাত, তো আমাৰ স্পীডটো কিমান হ'ব? স্পীড কিমান হ'ব আমাৰ এতিয়া? 75 Yes, 75। মানে আমি 150 কিলোমিটাৰ আমাৰ ডিষ্টেঞ্চ কভাৰ কৰিছিলোঁ আমি 2 ঘণ্টাত 150 কিলোমিটাৰ। চাপ'জ তোমাক কোনোবা হ'লে তুমি বোলে 150 কিলোমিটাৰ কভাৰ কৰিলে 2 ঘণ্টাত, তো তোমাৰ স্পীড কিমান স্পীডত বাইক চলাইছিল? কি কৰিম আমি, 150 ÷ 2 কৰিব লাগিব। চ' আমাৰ স্পীডটো পাই গ'লো কিমান আছিলে, 75। এই ৰিলেশ্যনশ্বিপটো আছে, যেতিয়া আমাৰ এটা মানে ডিষ্টেন্সৰ কথা আমি কভাৰ উলিয়াব লাগে, সদায় এটা মনত ৰাখিব, আমি টাইম আৰু স্পীডটো মাল্টিপ্লিকেশ্যন কৰিলেহে আমি ডিষ্টেন্স পাওঁ। যদি এইটো পাওঁ তেন্তে ডিষ্টেন্সৰ পৰা কি হ'ল, আমি স্পীড ইনটু টাইম পালো, ঠিক আছে। তো আমাক টাইম লাগে, তেনে কি হ'ব, ডিষ্টেন্সক আমি স্পীডে হ্ৰাস কৰিব লাগিব নে নহয়? হয় স্যার, ওকে, চাপোজ আমাক এতিয়া কি লাগে, স্পীড লাগে, স্পীডৰ কথা হ'লে কি হ'ব, আমি ডিষ্টেঞ্চক টাইমে ডিভাইড কৰিব লাগিব, তো তেতিয়া আমি কম স্পীডটো কিমান গ'লো। একদম চিম্পল হয় এইকেইটা কথা, তোমালোকে বাইক চলাই থাকোঁতে মনত ৰাখি এতিয়াই উলিয়াব পাৰা। এটা কথা লিখি লোৱা, যেতিয়া আমাক মানে কিলোমিটাৰ পাৰ ঘণ্টাত দিয়া আছে, ঠিক আছে, আমাক চাপোজ দিয়া আছে যে কিলোমিটাৰ হিচাপে দিছে পাৰ ঘণ্টাত, কিলোমিটাৰ দিলে পাৰ ঘণ্টাতে দিব নহয় জানো, তো আমাক কি কয় কি ক'লে যে আমি চাপোজ স্পীডটো আমি কি কয় মিটাৰ পাৰ ছেকেণ্ডত লৈ ল'ব লাগে, তো তেতিয়া আমি মাল্টিপ্লাই কৰিব লাগিব 5 বাই, চাপোজ আমাৰ দিয়া আছে যে 5/18, যেতিয়া আমি কিলোমিটাৰ পৰা ছেকেণ্ডলৈ আহিব, তোমাক যিমানে যি কৈছে, যেতিয়া চাপোজ তোমাক কোনোবা এটা দিছে যে স্পীড বোলে ঘণ্টাত 150 1 ঘণ্টাত কি কয় 150 কিলোমিটাৰ স্পীডত গৈছে, মানে তো পাৰ ছেকেণ্ডত কিমান গৈছে, 150 ×5/18, এইটো হৈছে 5/18 হৈছে, এইটো মানে কি হয় আমি মাল্টিপ্লিকেশ্যন কৰিব লাগিব মিটাৰ কি কয় কিলোমিটাৰ পৰা মিটাৰ পাৰ ছেকেণ্ডত কনভাৰ্ট কৰি, ঠিক আছে। এই 5/18 ডাইৰেক্ট মনত ৰাখিবা, বেলেগ একো নাই ইয়াত। যেতিয়া তোমাক কিলোমিটাৰ পৰা মিটাৰ পাৰ ছেকেণ্ডত নিবলৈ 5/18 লিখিবা, আৰু যেতিয়া মিটাৰ পৰা কিলোমিটাৰ লিখিব নিব লাগে তো ইয়াক কি কৰিবা কনভাৰ্ট কৰি দিবা 18/5 কৰিবা, ঠিক আছে। বুজি পাইছা নাই এইটো? পাইছো স্যার, মিছাকে নক'বা দেই, আকৌ ক'ব দেখিছা মই কৈছো নহয় এতিয়া, মিছাকে নক'লে সেইকাৰণে কৈছো, বুজি নাপালে ডাইৰেক্ট ক'বা নাই পোৱা বুলি। চিম্পল কথা, মানুহে মই কিছুমান কথা কেতিয়াও বুজি নাপাওঁ, তো ডাইৰেক্ট শুনিবই লাগে বুজি নাই পোৱা ক'বা বুলি। কলেজতো শুনা নে তোমালোকে?
চোৱা, যেতিয়া আমাক কিলোমিটাৰ পাৰ আৱাৰ দিয়া থাকে, আমি তাক যদি মিটাৰ আৰু ছেকেণ্ডলৈ কনভাৰ্ট কৰিব লাগে, তেতিয়া আমি কিহে মাল্টিপ্লাই কৰিম, 5/18 এ। চাপোজ ইয়াত আমাৰ 150 আছিলে কিলোমিটাৰ পাৰটোতে, আমি মিটাৰ পাৰ ছেকেণ্ডে লৈ 5/18 আমি মাল্টিপ্লিকেশ্যন কৰিম, যিমান ওলাব সেইটো আমি পাৰ মিটাৰ ছেকেণ্ডত মানে সিমান স্পীডত গৈছো, মানে সেই কথাটো ওলাব। এতিয়া বুজি পাইছা? যেতিয়া আমাক মিটাৰ পাৰ ছেকেণ্ডত দিয়া থাকে কোনোবা এটা ডিজিট, ঠিক আছে, তাক আমি কিলোমিটাৰ পাৰ নিব লাগে, তো আমি তাক কি কৰিম, 18/5 এ মাল্টিপ্লিকেশ্যন কৰিম, মানে পূৰণ কৰিম। বুজি পাইছা? এতিয়া হয় ছাৰ, ইয়াত এটা কথা মনত ৰাখিবা, এইটো 5/18 কেতিয়া পূৰণ কৰিব লাগিব, 18/5 কেতিয়া পূৰণ কৰিব লাগিব, এই কথাটো মনত ৰাখিব। আৰু যেতিয়া তুমি কিলোমিটাৰ পৰা পাৰ ছেকেণ্ড লিখা নিয়া, তেতিয়া ডাইৰেক্ট 5/18, একো ভাবিব নালাগে, 5/18 মাল্টিপ্লিকেশ্যন কৰি থাকিব। ওকে, এতিয়া চাপোজ এটা কুৱেশ্যন আহে, সাধাৰণতে ইয়াত কেনেকুৱা ধৰণে আহে, এখন ট্ৰেইনৰ কথা আহে, ট্ৰেইনখন ইমান আমুক স্পীডত গৈছে, আমুক কি কয় প্লেটফৰ্মটো পাৰ হ'ল বোলে, ইমান মিটাৰ দীঘল, তো স্পীড কেনেকুৱা আহে। চাপোজ তোমাক এটা দিয়ে বোলে, এনেকে দিয়ে, এখন ট্ৰেইনে কি কয় 90 মিটাৰ লং বোলে, কিমান চাপোজ চিম্পলি এটা উদাহৰণ কুৱেশ্যন এটা লৈ লওঁ মই, ইয়াত কুৱেশ্যন এটা আছে, ইয়াত আমাৰ ইয়াত টাইম এণ্ড কি কয় ডিষ্টেন্সৰ কুৱেশ্যন বিলাক কেনেকে আহিব। চাপোজ ট্ৰেইন এখন গৈ আছে, ঠিক আছে, 96 মিটাৰ লং প্লেটফৰ্ম এটা, কি কয় 12 ছেকেণ্ডত পাৰ হয়, ঠিক আছে, বুজি পাইছা? 96 মিটাৰ লং প্লেটফৰ্ম এটা 12 ছেকেণ্ডত পাৰ হয়, আৰু 141 মিটাৰ প্লেটফৰ্ম এটা দীঘল, প্লেটফৰ্ম এটা কিমান ছেকেণ্ডত পাৰ হয়, 15 ছেকেণ্ডত। ট্ৰেইনখনৰ মানে কি লেংথটো কিমান, ট্ৰেইনখন কিমান দীঘল, লেংথটো কিমান ট্ৰেইনখন, সেইটো উলিয়াব লাগে। ইয়াত কি কৰিব পাৰো আমি, যেতিয়া এনেকুৱা ধৰণৰ কৈছেনে, চাপোজ তোমাক মই এতিয়া ফৰ্মুলাটো যদি কওঁ, ইফ এ ট্ৰেইন ক্ৰছ L1 মিটাৰ লং প্লেটফৰ্ম, লিখি লোৱা তোমালোকে, ৰেডি আছা লিখিবলৈ? স্যার কয়বার কব? আপনার হেঁটে হয়েছে, লিখিবলে রেডি হয়েছে না বাকি সবাই হয়েছে লিখা? ওকে, ইফ এ ট্রেন ক্রসেস L1 মিটার L1 m লং প্ল্যাটফর্ম ইন T1 সেকেন্ড, স্যার, ইফ এ ট্রেন ক্রসেস, L1 m লং মিটার মানে এইটো m মানে মিটার, শর্ট ফর্মত কৈছে m বুলি, এল L1 ওয়ান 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 মানে এইটো L1, ওকে, ঠিক আছে, L1 m মানে এইটো মিটাৰ, লং প্লেটফৰ্ম ইন T1 সেকেণ্ড, T1 সেকেণ্ড, n L2 মিটাৰ লং প্লেটফৰ্ম ইন T2 সেকেণ্ড, দেন ট্ৰেইনৰ লেংথটো কিমান হ'ব, length of train equal to, ইয়াত ফৰ্মুলা আছে লিখা, L1 T2 minus L2 T1, T1 minus L, okay sorry, T1 minus T2, দেখিলা? হয় স্যার, ওকে, এতিয়া কোয়েশ্চনটো কৰা, এখন ট্ৰেইনে 96 মিটাৰ লং, এইটো সবেই লিখিলা নে, মই কোয়েশ্চনটো দি দিছো, এইটো মতে জাষ্ট ফৰ্মুলাটো বহাই দিয়া।
ओके रुको एक मिनट, मैं लिखिए इसे। ओके 96 मीटर लॉन्ग प्लेटफॉर्म तो कितना सेकंड से 12 सेकंड हो ये तो माने L वन ये तो T वन नेक्स्ट दिस 141 मीटर लॉन्ग तो ये तो है से L टू कितना सेकंड हो जाए 15 सेकंड हो ये तो है से L टू ঠিক আছে। এটা ট্রেনখনৰ লেংথ কিমান আছিল লিও? আজি 17 নহয় জানো ডেট? ছাৰ 84 হ'ব নেকি বাৰু? Okay. এক মিনিট, বাকি বাকি কিমান পাইছা? ছাৰ টি ওৱানৰ পৰা টি টু মাইনাছ কৰিবলৈ হ'লে তেতিয়া -3 হ'ব, তাৰপৰা ওপৰতোটো তেনেকৈ মাইনাছতে ওলালে, মাইনাছ মাইনাছ কাটি পিনি তেনেকৈ 84 ওকে চাব লাগিব ৰবা, এল ওৱান কিমান আছিলে আমাৰ? L1 97 96 36 ওকে, টি ওৱান কিমান আছিলে? 12 15 টুৱেলভ, ছাৰ টি ওৱান 15 টুৱেলভ হয় নে 15 আছিল? স্যার 15 হয় আচ্ছা এটি, টুৱেলভ করছি। না টি টু হে স্যার লিখিব লাগিব নেকি ফার্স্টতে? ৰবা ৰবা ৰবা, হয় স্যার টি মই ওয়ান টি আগে ওয়ান এইখিনি কোৱা টি ওয়ান করবে, এল ফর্মুলাটা ওয়ান নাইনটি 15 সিক্স হয়ে আছিলে। যাবে। ৰবা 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 ৰবা, এক মিনিট মোক এটা কোৱা, এল ওৱান 96 আছিলে নহয় জানো? হয় স্যার গতিকে টি ওৱান কিমান আছে? 12 আছিলে। 12 আছিলে, টুৱেলভ আছিলে ওকে, এল টু কিমান আছিলে? 141 হয় নহয় জানো? 141 আৰু ওকে টি টু কিমান আছিলে? 15 এনে কিমান দিছিলো? 15 দিছিলো। ওকে এতিয়া 15 আমাক 15 ফৰ্মুলাটো কি আছিলে? এল ওৱান L1 টি into টু, T1 এল টু L1 টি ওৱান T2 আছিলে, আৰু টি ওৱান মাইনাছ minus টি টু আছিলে নহয় T2 জানো? হয়। অকে ইয়ালৈকে ঠিকে আছে, তাহলে ইয়াত মই এতিয়া ফৰ্মুলাটো বহাই দিওঁ ৰ'বা, কিমান হ'ব গুগল ল'বা মোক। অকে ইয়াত আমাৰ কিমান আছিলে? 96 নহয় জানো? তাৰপৰা এইটো কিমান আছিলে? 15 15 অকে, আৰু তাৰপৰা এইটো কিমান আছিলে? 141 নহয় জানো? এল টু আৰু এইটো 12 কিমান আছিলে? 12। তো ইয়াত কিমান পালো? আমাৰ কিমান আছিলে? টি ওৱান মাইনাছ টি টু আছিলে, হয় স্যার 12 মাইনাছ 15। অ'কে এইটো মাইনাছ আহিব, তলতো মাইনাছ 3 আহিলে, ওপৰত কিমান বলা? স্যার 1 2
96 multiplied by 15 to 1440 are it to 1692. 1440 or 1600? 92. 92. Okay, at kiman thakile koi? Minus kori minus 252. 252. Two. Okay, minus one is a katagol. Okay, kiman hobo? Afternoon service. Okay, what is 84? Again. Yak aru simplify korbo para jay do. যদি আমাক এয়া ঢাইটো কি কয় টি ওয়ান টি টু যদি আমি ৰেচিঅ'টো মানে কমাই দিওঁ কিমান হ'ব 12:15 কিমান হ'ব এক যদি আমি সৰুলৈ লৈ যাওঁ সো 4 ইজ টু 5 ইয়েস ওকে 4:5 হৈ যাব তেতিয়া আমাৰ আৰু ইজি হৈ যাব হয়নে নাই 15টো নগ'লো হয় তেতিয়া ইমান ডাঙৰ ডিজিটেল চাবা চাপোজ ইয়াত ক'ৰবাত যদি পোৱা যায় টি ওৱান আৰু টি টু আছিলে দুইটাক যদি মানে আমি সৰুলৈ আনিব পাৰোঁ অ'কে তিনি এক ফ'ৰ বা ইয়াক পাঁচ বা যদি চান্স পোৱা নাই মানে সৰু কৰি দিব ইয়াকো যদি ক'ৰবাত চান্স আছিলে সৰু কৰিলোঁ তেতিয়া সৰু কৰি ল'ব পাৰা একেই কথা কোনো কথা নাছিলে কিন্তু বোলে টি ওৱান সৰু কৰিলে তুমি আৰু এল টো সৰু কৰিলে নহ'ব টি ওৱান কৰিলে টি টুৱে কৰিব লাগিব চেঞ্জ কৰিব লাগিব সেইটো কথা মনত ৰাখিবা ঠিকে আছে নেকি অকে এট আউটা কৈছো না এট টেন ইজ রানিং উইথ দা স্পিড অফ স্যার ভালকে শুনা নাই ওকে ওকে এখন ট্রেন রানিং করে আছে স্পিডতে ঠিক আছে তার স্পিডটা হচ্ছে পার ঘন্টা 45 কিলোমিটার এখন ট্রেনে স্পিডত গৈ আছে রানিং কৰি আছে চলি আছে 45 কিলোমিটার পার ঘন্টা এতিয়া ট্রেনখনৰ স্পিডটো তোমালোকে মিটার পার সেকেন্ডত উলিওৱা এতিয়া শুনিছা হয় স্যার শুনিছো 45 ওকে 45 কিলোমিটার পার ঘন্টাত গৈ আছে তোমাক এটা মিটাৰ পার সেকেন্ডত উলিয়াব লাগে স্যার 12.5 স্যার 12.5 ওকে 12.5 তারপর আরোটা লিখা ওকে তোমালোকে এখন সাপোজ কোনোবা স্কুটি এখন চলাই আছে ঠিক আছে ডিস্টেন্স কভার কৰিছা 250 মিটার 25 সেকেন্ডত এখন স্কুটিয়ে 250 মিটার কভার কৰিছে 25 সেকেন্ডত তেনেহলে মানে স্কুটিখনৰ স্পীড কিমান হ'ব কিলোমিটাৰ পাৰ ঘণ্টাত এখন স্কুটিয়ে 250 মিটার শুনিছা হয় স্যার 250 মিটার কভার কৰিছে 25 সেকেন্ডত তেনে কিলোমিটার ঘণ্টাত কিমান কভার কৰিব স্পীড কিমান মানে স্পীড লাগে এতিয়া আমাক ঘণ্টাত উলিয়াব লাগিব 1 ঘণ্টাত কিমান স্পীডত গৈ আছে এইটো উলিয়াব লাগে স্যার 36 স্যার 36 ওকে কেনেকে কইলা কেনেকে কইলা সেইটো কামক স্যার ফার্স্টে স্পিডটো লাই ললো স্পিড উলিয়ালে তারপিছতে 15/18 ডিভাইড ওকে স্পিড টো উলিয়াবলে কি কইলা তোমাক মেইন ডিস্টেন্সক তুমি মানে কি টাইমে ডিভাইড কইলা স্যার ওকে তারপর ইটুক ডিস্টেন্সক স্যার তুমি টাইমে
স্যার ওকে, কিমান তারপর পালা টাইম এ ডিভাইড করবি নি? 10। স্যার 10 পালো, ওকে 5 বাই 18 এ ডিভাইড করিলো, তারপর স্যার 18 বাই 5 ওকে এ ডিভাইড করিলো। 18/5। ইয়েস, 18/5 হব। মিটাৰ পাৰ কিলোমিটাৰলৈ নিলে সদায় কি হব? 18/5। আৰু কিলোমিটাৰ পাৰ যদি মিটাৰলৈ আনা 18 18। ইয়েস, এইটো কথা মনত ৰাখিবা। সঁচা কথা আছে, তোমালোকে স্কুটি কিমান স্পীডত চলাই পাইছা কোৱা? মই কুৱেশ্যন দিম, সেইকাৰণে কৈছো। স্যার মনত নাই। মনত নাই মানে গৈছে 18-90 গৈছে না? ঠিকে আছে, স্যার হিমানে স্পীডত নাই যে। ঠিক আছে, অকে, 90 স্পীডত গৈ আছা তোমালোক। কি কৰা কি কৰা কি আমাৰ 90ত তোমালোকে? অকে, 90 কিলোমিটাৰ স্পীড পাৰ, আৰু ডিষ্টেঞ্চ কভাৰ তোমালোকে। অকে, কোনে কোনে লাগে, আমাৰ মোক টাইমটো উলিয়াব লাগেতো। স্পীডটো দিছো, অকে, ডিষ্টেঞ্চটো দিব লাগিব। তো তোমাৰ ডিষ্টেঞ্চ কভাৰ কৰিছা 380 কিলোমিটাৰ। কিমান টাইম লাগিলে উলিওৱা? ঘণ্টাত 90 কিলোমিটাৰকে গৈছা আৰু 380 কিলোমিটাৰ কভাৰ কৰিলা, কিমান টাইম লাগিলে তোমাৰ? স্যার একটু পয়েন্টার উঠলাইছে, ফুল পয়েন্ট পয়েন্টার প্লাস মানে কিমান পয়েন্টার দিলে? স্যার 4.2। মানে 4 ঘন্টা 20 মিনিট নাকি? স্যার 4.22। এনেকুৱা কিবা হব আৰু স্পীডটো, মানে তোমাৰ ডিষ্টেন্স, তুমি টাইমটো 4 ঘন্টা চলালা আৰু ধৰি লোৱা। ঠিক আছে, মই ফাইলটো, এই স্পীড এণ্ড টাইম ফাইলটো মই গ্ৰুপত দি আছো, থাকি যাব নহ'লে আকৌ। গ্ৰুপটোৰ নাম কি আছিলে কোৱাচোন? কোৱা, স্যার এপিএসসি ইউপিএসসি। অ'কে, এপিএসসি, অ'কে, ভালো, এপিএসসি ইউপিএসসি এসএসসি কোচিং আছিলে না? হয় স্যার। ঠিক আছে, দিল, ফাইলটো পঢ়ি ল'বা। তাৰপিছত আৰু এটা কুৱেশ্যন লিখা, এখন ট্ৰেইন ৰানিং কৰিছে, কি কয়, 100 মিটাৰ লং ৰানিং কৰিছে স্পীডত, শুনি আছানে? হয় স্যার শুনি আছো। অকে, এখন ট্রেন গৈ আছে 100 মিটাৰ, 100 মিটাৰ এখন ট্রেন গৈ আছে, দীঘল মানে লেংথৰ এখন ট্রেন গৈ আছে 21 কিলোমিটাৰ পাৰ ঘণ্টাত স্পীডত, আৰু এখন ট্রেন, চাপোজ বি নামৰ ট্রেনখন আহি আছে 150 মিটাৰ মানে দীঘলৰ ট্রেনখন, ঠিক আছে, আৰু ৰানিং স্পীড 36 কিলোমিটাৰ পাৰ ঘণ্টা। এটা ট্ৰেইন দুখনে
চাপোজ সেম ডাইরেকশনত গৈ আছে, একেটা ডাইৰেকশ্যনতে গৈ আছে, সেম ডাইৰেকশ্যনত, বুজি পাইছে না? সেম ডাইৰেকশ্যন, হয় স্যার। ওকে, সেম ডাইৰেকশ্যনত গৈ আছে, তেনেহলে এতিয়া ইখন এখন ট্ৰেইনে ইখন ট্ৰেইনক মানে কি কয় অভাৰটেক কৰিবলৈ কিমান টাইম লাগিব সেইটো দিব লাগে। এতিয়া বি ট্ৰেইনখনে, বি ট্ৰেইনখন স্পীডটো বেছি আছে, গতিকে বি ট্ৰেইনখনে এই ট্ৰেইনখনে অভাৰটেক কৰিব, নহয় জানো? কিমান হয় স্যার। টাইমৰ ভিতৰত মানে অভাৰটেক কৰিব, কিমান টাইমৰ ভিতৰত অভাৰটেক কৰিব সেইটো লাগে। ইয়াত এটা ফৰ্মুলা আছে, ফৰ্মুলাটো মই কোৱা নাই, তোমালোকে জানা যদি কৰা, ফৰ্মুলাটো মই দি আছো বাৰু, এই পিডিএফটো আছে। অ'কে, পিডিএফটো আছে, মই এটা দেখুৱাই দিছোঁ। ৰিলেটিভ স্পীড বুলি কয় এইটো, ঠিক আছে? তাত মানে কি হয়, যদি এটা কথা মনত ৰাখিবা, যেতিয়া চেম ডাইৰেকশ্যনত যায় দুটা বস্তু, ঠিক আছে, ৰবা তোমালোকে সেইটো কৰিবা আগতে, চেম ডাইৰেকশ্যনত যদি যায় দুটা বস্তু, চাপোজ এক্স এফালে গৈ আছে, ৱাই আৰু এফালে গৈ আছে, ঠিক আছে, এক্সৰ স্পীড যদি বোলে 50 আৰু ৱাই স্পীড যদি 80 হয়, সিহঁতৰ স্পীডটো কি হ'ব, কমিব নে বাঢ়িব? তাতে বেছি সোনকালে কভাৰটেক কৰিব পাৰিব নে বেছি টাইম লাগিব বাৰু সেইটো কামক? স্যার করবার কব। এক্স দুইখন চেম ডাইৰেকশ্যনত গৈ আছে, ঠিক আছে, এক্সৰ স্পীড যদি 50 কিলোমিটাৰ পাৰ ঘণ্টাত আৰু ৱাই যদি 80 হয়, তেতিয়া ৱাই এক্সক স্পীড কি কয় অভাৰটেক কৰোঁতে টাইমটো বেছি লাগিব নে কম লাগিব? দুইটা চেম ডাইৰেকশ্যনত গৈ আছে, গতিকে সিহঁতৰ দুইটা স্পীড অলপ কমি যাব, নহয় জানো? মানে স্পীড একে গৈ আছে, কিন্তু ৰিলেটিভ স্পীডটো কি হ'ব, দুইখনটো কি কয় চেম ডাইৰেকশ্যন গৈ আছে, ৰিলেটিভ স্পীডটো কি হ'ব, গতিকে কমি আহিব। সেইকাৰণে উলিয়াবলৈ হ'লে কি হয়, ৰিলেটিভ স্পীডটো উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব, মাইনাছ কৰিব লাগিব, মানে যিখন বেছি স্পীড গৈ আছে তাৰ পৰা কমিছে না, 80 পৰা 50 মাইনাছ কৰিলে কিমান পাম আমি, 30, মানে দুইখনৰ স্পীড এতিয়া আমাৰ এভাৰেজ স্পীড হৈ আছে বুলি ক'ব লাগিব তুমি 30 কিলোমিটাৰ পাৰ ঘণ্টা। এতিয়া তোমালোকে এইটো কৰা, সেইটো মই কিমান কিমান দিছিলো জানো, 21 দিছিলো আৰু 36 36, এতিয়া চেম ডাইৰেকশ্যন গৈ আছে, সেইটো কাৰণে মাইনাচ কৰিবা, আৰু যেতিয়া কি কয় অপজিট ডাইৰেকশ্যনত যাব তেনেহলে কি হ'ব, প্লাস কৰিম। ইয়েছ, অপজিট ডাইৰেকশ্যনত গ'লে যেতিয়া অপজিট ডাইৰেকশ্যনত যাব প্লাছ কৰিব লাগিব স্পীড দুটা, ঠিক আছে। তাৰ ওপৰত আৰু এটা কথা আছে, আমি এতিয়া দুখন ট্ৰেইন আছে, ৰবা দুখন ট্ৰেইন আছে, এখন কি কয় লেনটো কিমান আছিলে, 100 নে কিমান আছিলে, নহয় জানো, 100 আৰু আনখনৰ 150। 150, চাপোজ এখন 100 হয় আৰু ট্ৰেইনখন দুইটা দুইখন ট্ৰেইন এফালে গৈ আছে আৰু এখন 150, ঠিক আছে, এতিয়া দুইখন ট্ৰেইনৰ লেন্থটো কিমান হৈ গ'ল অভাৰটেক কৰিবলৈ, 100 প্লাছ 150, নহয় জানো? এতিয়া চাচোন এই 150খনে ইয়াৰ পৰা ষ্টাৰ্ট কৰিছে, এইটো আগফালৰ ইঞ্জিনটো, এইফালে পাৰ হ'ব লাগিব, এনেকৈ যাব লাগিব সি, হয় নে নাই? আৰু ইয়াৰ গোটেইটো পাৰ হ'লে ইয়াৰ লাষ্টৰ দবাটোতে এইটো পাৰ হ'ব লাগিব, বুজি পাইছা? অকল ইঞ্জিনটো পাৰ হ'লে আমি কি অভাৰটেক কৰিলো বুলি কম নকৰোঁ, তাক টোটেলি এৰি থৈ যাব লাগিব, নহয় জানো? হয় অ'কে, তো তেনেহ'লে সিহঁতৰ টেন দুইখনৰ এই লেনটো কিমান হৈ যাব, প্লাছ হ'ব আমাৰ 100 প্লাছ 150, তো কিমান পালো আমি, যেতিয়া তুমি এখন ট্ৰেইন আনখন ট্ৰেইনক অভাৰটেক কৰা কথা আহে তেতিয়া সদায় তুমি মনত ৰাখিবা দুইখন ট্ৰেইনৰ স্পীডটো মানে কি কয় লেন্থটো সদায় প্লাছ হ'ব, মানে চাপোজ ক'ৰবাত যদি পোৱা বোলে 50 মিটাৰ প্লেটফৰ্ম এটা 150 লেন্থৰ এখন ট্ৰেইনে পাৰ হ'বলৈ লাগিবলৈ 10 ছেকেণ্ড, তো মানে টোটেল কি কয় কিমান লেন্থ হ'ব, 150 প্লাছ 50, অ'কে 200, হয়নে? এতিয়া কৰা এনচাৰটো কৰা,
ইয়াতো আছে, এইখন ইয়াতো আছে ফৰ্মুলাটো, এইটো চেম ফৰ্মুলাটো দি থৈ আছে, এইটো পেজতে আছে, 2 নম্বৰ পেজতে আছে। কিমান ল'বা এনচাৰটো? বাহিৰৰ মাত গৈছে। কোৱা এনচাৰ কিমান ল'লে, কৰিছে নে নাই কৰা? প্ৰথমতে টোটেল ডিষ্টেন্স উলিয়াই লোৱা, টোটেল ডিষ্টেন্স কিমান হ'ব আমাৰ? স্যার 15 হব। হেই টোটেল ডিষ্টেন্স কিমান হ'ব? 150 প্লাস 100, 100 প্লাস 150, আকৌ 250 হ'ল টুফটি ডিষ্টেন্সটো আমাৰ। অ'কে, এইটো হৈছে ডিষ্টেন্স। এতিয়া আমাক কি লাগে, আমাক কি প্ৰথম কি লাগে, টাইমটো লাগে নহয় জানো, কিমান টাইমত কভাৰ কৰিব, স্পীডটো কিমান পাব, ৰিলেটিভ স্পীড কিমান পাব। 15 অ'কে, কিমান আছিলে, 36 আছিলে নেকি, 36 থাৰ্টি মাইনাছ ছিক্স আৰু 21, অ'কে কিমান পালো, 15। এতিয়া 15 আমি কিলোমিটাৰ ঘণ্টাতে পাইছো, তুমি মিটাৰ পাৰ ছেকেণ্ডলৈ লৈ লৈ কনভাৰ্ট কৰিলা, কিমান হ'ব? এক যদি আমি মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰোঁ কিমান হ'ব, 15 ইনটু 5/18 15 ইনটু 5/18, তো কিমান পালো, 1 ছাপোজ 6 1 3 1 6 বা 3 1 5 বা, ঠিক আছে, 25/6 হয়নে, মিটাৰ ছেকেণ্ড, মানে মিটাৰ ছেকেণ্ড, এইটো যেতিয়া 5/18 পূৰণ কৰিবা মিটাৰ ছেকেণ্ড লিখি দিবা, কিন্তু পিছত দেই, নহ'লে যদি কিলোমিটাৰ আৱাৰ লিখা নহয় এনচাৰ ভুল হ'ব, এইটো পাহৰি কি, 25/6 হ'ব। এতিয়া সেই 25/6ত আমাৰ টাইমটো লাগে, টাইম উলিয়াৰ ফৰ্মুলাটো কি আছিলে, ডিষ্টেন্স টোটেল বাই ডিষ্টেঞ্চক স্পীড আমি স্পীডে স্পীডে ডিভাইড কৰিব লাগিব নহয় জানো? হয় অ'কে, কৰা কিমান আছিলে, 250 আছিলে, 250 25/6 পাইছিলোঁ। অ'কে, এতিয়া কৰা, তাক যদি আমি উলটিয়াই দিওঁ কিমান হ'ব, 250 6টো ওপৰলৈ যাবগৈ, ইয়াত কিমান হ'ব, 25 থাকিলে কিমান হ'ব, 25/250 10 বাৰ গ'ল, 60, কিমান পালো, 60 ছেকেণ্ড পালো, হয় মানে কিমান, 1 মিনিট। অ'কে, আৰু এটা কুৱেশ্যন লিখা, বুজি পালা নাই, কোৱা বাকীবিলাক। অ'কে, 11 জনৰ পৰা আহিছোন, এতিয়া 4 জনহে পালোগৈ, এনচাৰ কোৱা, বুজি পাইছা নাই বাইদেউ কামক, আৰু এটা কুৱেশ্যন লিখা, এনচাৰবিলাক কিয় নিদিয়া তোমালোকে, পালে পাইছোগৈ, নাপালে নাই পোৱা, তাত বেয়া পাবলৈ বা কিবা কৰে কি কথা আছে ভয় খাবলৈ, স্যার পাইছো অ'কে ছাপোজ প্লেটফৰ্ম আছে, এখন প্লেটফৰ্ম আছে, তাৰ লেন্থটো হয় কিমান হয়, 131 মিটাৰ, ঠিক আছে, প্লেটফৰ্মৰ লেন্থটো,
সাপোজ এইটো সৰু তোমালোক গোলাঘাটৰ কি সৰু পথাৰ, কোৱা ছাৰ শুনিয়ে নাপালো কি ক'লে। মিটাৰ এখন তোমালোকৰ সৰু বুঢ়া প্লেটফৰ্মটো 131 মিটাৰ দীঘল, ঠিক আছে, 67 মিটাৰ দীঘল এখন কি কয় ট্ৰেইন গৈ আছে, যাৰ স্পীডটো 45 কিলোমিটাৰ ঘণ্টাত। তো এই প্লেটফৰ্মটো পাৰ হ'বলৈ কিমান টাইম লাগিব, প্লেটফৰ্মটো পাৰ হ'বলৈ ট্ৰেইনখনে কিমান টাইম লাগিব, সেইটো লাগে এনচাৰ। এ প্লেটফৰ্ম ইজ 131 মিটাৰ লং ইফ দ্য স্পীড অফ দ্য ট্ৰেইন 67 মিটাৰ লং ইজ 45 পাৰ আৱাৰ। তো হাউ লং উইল ইট টেক টু পাছ দ্য প্লেটফৰ্ম? এশ 31 মিটাৰ দীঘল এখন প্লেটফৰ্ম পাৰ হ'বলৈ 67 মিটাৰ এখন ট্ৰেইনৰ স্পীড যদি 45 হয় কিলোমিটাৰ পাৰ ঘণ্টাত, তো পাৰ হ'বলৈ কিমান টাইম লাগিব? আগতে ইয়াত চোৱা, ইয়াত চিম্পল কথা আছে, ইয়াত আমাৰ প্লেটফৰ্ম দিয়া আছে, আগতে ট্ৰেইন দিয়া আছিলে, ঠিক আছে, গতিকে আমি ডিষ্টেঞ্চটো পাই গ'লো। ইয়াত আছিলে আমাৰ 45 কিলোমিটাৰ, অকল এখনেই আছে, মানে আমি ইয়াত কি কয় স্পীডটো, এইটো যিটো প্লেটফৰ্মটো এটা জেগাতে আছে নহয় জানো, ইয়াৰ স্পীড আছে জানো 0 হয়, হয় নে নহয়? হয় তো 45, অঁ তো আমাৰ অকল আমি 45ই আছে স্পীডটো, 45ক আমি মিটাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰি দিওঁ, 45ক মিটাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিবলৈ কি কৰিব লাগিব, 5/18 নে 18/5? স্যার 5/18। অ'কে কৰা, স্যার 12.5। বেলেগ কিবা এনসার কোনো ওলাইছে নেকি? আমার কিমান আছিলে 131 প্লাস কিমান আছিলে 67, তো কিমান পালো 7891। ওকে ইমান দীঘল স্পীড আছিলে কিমান, 45 নহয় জানো, 45ক যদি আমি 5/18 কৰো কিমান পাম, 9, ইয়াক 2 বাৰ যায়, ইয়াক কেইবাৰ যায়, 5 বাৰ, 2/25, ঠিকে আছে। এতিয়া আমাক কি লাগে, টাইম লাগে, তো টাইম কিমান আছিলে, ডিষ্টেন্স বা স্পীড আছিলে নহয় জানো, হয় অ'কে ডিষ্টেন্স কিমান আছিলে 198, স্পীড 25/2, ইয়াক যদি আমি চেঞ্জ কৰি দিওঁ কিমান হ'ব, 198 × 25/2, তো এনসার কিমান হব, কেবা কেবা যাব 198/2 কইলে কিমান যাব, আই 2×6 18 19 396, হয় না? 396ক আমি 25এ ডিভাইড কৰিলে
কনফার্ম। কেবা যাব 25 ইন্টু 12 কিমান হব? ওকে, 12 প্লাস 250। ওকে, কেমন পাইছিল অ্যান্সারটো? ওকে, 15/84 মানে? হয় স্যার, ওকে, ঠিকই আছে তেনেহলে। 15/84, 15.84, 15.84। ওকে, আৰুটো লিখা। এখন ট্ৰেইনৰ দৈৰ্ঘ্য 150 মিটাৰ আৰু স্পীড 60 কিলোমিটাৰ পাৰ ঘণ্টাত। স্যার কিমান দীঘল ক'লে? 150, 150। স্যার স্পীড কিমান কৈছিলে? 60। তারপর এজন মানুহ গৈ আছে, খোজকাঢ়ি গৈ আছে। সাপোজ তোমালোকে কোনোবাই গৈ আছে খোজকাঢ়ি প্লেটফর্মৰ কি কয় ট্ৰেইনৰ কাষে কাষে, লাইনৰ কাষে কাষে, ঘণ্টাত 6 কিলোমিটাৰ স্পীডত। ঠিক আছে, তো তোমাক পাৰ হ'বলৈ মানে ট্ৰেইনখনে কিমান টাইম লাগিব এতিয়া সেইটো লাগে। স্যার ট্রেনের স্পিডটা কিলোমিটারে কৈছিলে? কিলোমিটার কৈছিল 60 কিলোমিটার, তো মিটার আসলে ট্রেনখন লং আসলে ইমান মিটার লং আসলে 150 মিটার, আর 60 কিলোমিটার আসলে পার ঘন্টা। আর কি কয় এজন মানুহ বা ওমেন 6 কিলোমিটার পার ঘন্টাত গৈ আসলে স্পীডত। ঠিক আছে, তো মানুহজনক পাৰ হবলৈ ট্রেনখনে কিমান টাইম লাগিব? তার ডিস্টেন্স কিমান হবো? ডিস্টেন্স কিমান হবো? 150 আৰু কোৱাচোন। স্যার 150 হব। তাহলে মানুহজনৰ ডিস্টেন্স কিমান হবো? ওকে, মানুহজনৰ ডিস্টেন্স 0 হবো। সেইটো মানে কি হয়, ক'ৰবাত যেতিয়া ক'ৰবাত পুল বুলি থাকে, ঠিক আছে, ইলেকট্ৰিচিটি পোল আছে বা কিবা আছে যদি দিয়ে নাই, তাৰ ডিষ্টেঞ্চ বা মানুহ দিলে সদায় 0 ভোল্ট হয়। ঠিক আছে, আৰু ইয়াত লিখি দিয়া নাই, প্লেটফৰ্ম বা ট্ৰেইনৰ অহা হলে বেলেগ কিবা লিখিলে, গতিকে ইয়াত ডিষ্টেঞ্চ 150। হ্যালো, হ্যালো, স্যার কি করে নুশুনিলো? তাকে না, ঠিক আছে, কি কয় আমাক ডিস্টেন্সটো আমাক কিমান হ'ব? 150 হ'ব, কেলে হয় স্যার, মানুহজনৰ এইটো দিয়াই নাই আমাক কিমান দীঘল, সেইটোতো কেতিয়াও নহয়। বা কোৱা যদি তোমাক কুৱেশ্যন হ'লে যে এটা পুল বা ইলেক্ট্ৰিচিটি পোল এটা বা আছে বুলি, ঠিক আছে, তাৰ সেইটো লংটো সদায় 0 বুলি ধৰে, সেইটো কথা মনত ৰাখিবা। ঠিক আছে, যদি বেলেগ কিবা দিয়ে তাৰ ডিষ্টেঞ্চ কি কয় লং কিমান দীঘলটো দিয়ে দিব, বেলেগ যদি কিবা ট্ৰেইন দিয়ে বা প্লেটফৰ্ম দিয়ে, গতিকে তাৰ কাৰণে টেনচন নল'বা। এতিয়া কথাটো হৈছে আমাক স্পীডটো দিয়া আছে, স্পীড ট্ৰেইনখন গৈছে 60 কিলোমিটাৰ, আৰু কি কয় মানুহজনৰ স্পীড হৈছে 60 কিলোমিটাৰ, 6 কিলোমিটাৰ, তো ৰিলেটিভ স্পীড কিমান হ'ব? ৰিলেটিভ স্পীড কিমান হ'ব?
सेम डायरेक्शन गई आसे नी सर सेम 54 डायरेक्शन गई ओके 54 এটা করা 54 কে তুমি মিটার সেকেন্ডে বলে নিও সিম্পল হবে 54 ইনটু 18 বাই 5 নে 5 বাই 10 সো 5 বাই বাহ 10 ওকে 5 বাই 10 কিমান হল আর 18 এক কে বাজাবো তিনিবা দুই তিন পাঁচ থেকে তিনিবা কিমান হল গে 15 15 মিটার সেকেন্ড এটা তো দেখ স্পিড তো কিমান কিমান টাইম লাগিব টাইম তো সো 10 বঢ়িয়া এই স্যার কি হয় পরীক্ষাত এক্সাম কোয়েশ্চন ভু অলপ লেন্দি প্রসেসত দিয়ে ঠিক আছে কিন্তু কোয়েশ্চন ভু সেম একই থাকে তোমাক লিখাটো বহুত দীঘল দীঘলকে দিব তারপর মানে মেইন পয়েন্টটো বিচাৰি উলিয়াটো মেইন কথাটো হৈছে ওকে তোমালোকক রেশিও কৰা আছে নেকি এভাৰেজ কৰা আছে নাই কৰা আজি এখন কেইটা পেজ আছিলে 12টা পেজ আছে নেকি এখন চাবা অলপ চাই থাকিবা মানে এভারেজ চলি আছে না এভারেজ করা আছে নাই তোমালোকক অ স্যার মেমে করাইছিল অলপ ওকে কি আছে কোন মেমে করালে আৰু এভারেজৰ কুৱেশ্চনটা দিওঁ তোমালোকক ওকে হোয়াট ইজ দ্য এভারেজ অফ ফার্স্ট ফাইভ মাল্টিপুলস অফ সেভেন স্যার কবার কব হোয়াট ইজ দ্য এভারেজ অফ ফার্স্ট ফাইভ মাল্টিপুলস অফ সেভেন হোয়াট ইজ দ্য এভারেজ অফ ফার্স্ট ফাইভ মাল্টিপুলস অফ সেভেন কিমান হব এটা ফর্মুলা আছে এভারেজ অফ ফার্স্ট এন মাল্টিপলস অফ এক্স বলে এটা লিখা আছিল না এভারেজ অফ ফার্স্ট ফার্স্ট আৰু লাষ্ট টাইমটো যোগ কৰি যে দুয়ে হৰণ কৰে সেইটো নেকি বাৰু কিমান বুলি ক'লা না স্যার ফার্স্ট আৰু লাষ্ট যে টাইমটো যোগ কৰি দুয়ে মাল্টিপ্লাই কৰিব লাগে সেইটো ফৰ্মৰ কথা কৈছে নি হ্যাঁ সেটা নহয় সেটা নহয় সেটা নহয় স্যার এইটো এটা 21 বেলেগ হ'ব টুয়েন্টি ওয়ান কেনেকে কইলা স্যার 7 আর 35 যোগ করে দুয়ে ডিভাইড করে দাও সেভেন আর থার্টি ফাইভ হয় স্যার থার্টি ফাইভ কত পালাই স্যার যেহেতু 5 নম্বর মাল্টিপুল হয়
What is the average of first five multiples of seven? Okay, direct minus seven into kiman koila? Five koila. Seven into kiman koila? No, sir. 7 plus 35 koisilo. 7 plus 35 divided by 2. two. Okay. Answer 21. Actually, তোমাৰ ফৰ্মুলাটো ক'ত পাই পাৰো নাজানো, কিন্তু ফৰ্মুলাটো এনচাৰটো ঠিকে ওলালে, কিন্তু ফৰ্মুলাটো সেইটো নহয়। যেতিয়া তোমাৰ এফ আৰ এছ অফ ফাৰ্ষ্ট এন মাল্টিপলছ বুলি আহে, ঠিকে আছে, অফ এক্স, তাৰ ফৰ্মুলাটো এটাই হ'ব, এক্স এন প্লাছ ওৱান ডিভাইড বাই টু। এটা এক্সৰ মান কিমান আছে? এই ফৰ্মুলাটো লিখি দিওঁ, এক্স যেতিয়া এভাৰেজ অফ ফাৰ্ষ্ট এন মাল্টিপলছ অফ এক্স, ঠিক আছে, ইয়াত এক্সৰ মান কিমান, এক্স কিমান আছিলে আমাৰ, ছেভেন, আৰু হৈছে এন ফাইভ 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 টু টু ছেভেন ফাইভ প্লাছ ওৱান ডিভাইড বাই টু, ছেভেন ইনটু ছিক্স ডিভাইড টু ছিক্স থ্ৰী, টু কিমান হ'ল, 21 আহিলে। তোমাক হৈছে য'তে দিয়ক, এতিয়া যিমানে দিয়ক, ফাৰ্ষ্ট বোলে এন নাম্বাৰ অফ এক্স দিয়া, চাপ'জ ইয়াত ছেভেন নাই, কাৰণে বোলে টেন মাল্টিপুলছ অফ কিমান বোলে 12 উলিয়াচোন, তাৰ কি কয় এভাৰেজ কিমান হ'ব, এভাৰেজ অফ ফাৰ্ষ্ট টেন মাল্টিপুলছ অফ 12, এভাৰেজ কিমান হ'ব, ফৰ্মুলাটো পঢ়াই দিলে হ'ল। স্যার কি ক'লে? তোমাক কি কয় মাল্টি কি কয় টেন মাল্টিপুলছ দিয়া আছে, কাৰ, 12ৰ, টেন মাল্টিপুলছ অফ 12, তো এভাৰেজ কিমান, চেম কুৱেশ্যন, যিটো মানে আমাক কিমান আছিলে, হোৱাট ইজ দ্য এভাৰেজ অফ ফাৰ্ষ্ট ফাইভ মাল্টিপুলছ দিয়া আছিলে নহয় জানো, ইয়াত টেন মাল্টিপুলছ দিয়া আছে, আৰু কাৰ ভাগৰ আছে, 12 দি আছে, ইয়াত এক্সৰ ভেলু কিমান, স্যার 12, 66 অকে, স্যার এনৰ ভেলু, এনৰ ভেলু 10, 10 অকে, কিমান পালা, স্যার 132 কোন বাই মেন 2 কোন মেনচাৰ দিছিলে বাৰু, স্যার 66 অকে, 12 ইনটু 10 প্লাছ 1 নহয় জানো, বাই 2, ফৰ্মুলাটো হৈছেনে, হয় স্যার 66, ঠিকে আছে, অকে, মই জাষ্ট এইটো এনেই কুৱেশ্যনটো দিছিলোঁ, আৰু এই পিডিএফটো যিমানখিনি দিয়া আছে না ফৰ্মুলাখিনি, মোৰ ক্লাছটো কাইলৈ পৰহিলৈ নাই, নেক্সট আজি কিবা হৈছে, শুক্ৰহণি, অ'কে, দেওবাৰ আছে, হবাই, মোৰ ক্লাছ দেওবাৰ আছে নেকি, দেওবাৰে আৰু মানডে হ'ব, অ'কে, তেতিয়া মই তোমালোকখিনি অলপ চাই ল'ম আকৌ, তাৰপৰা আৰু ৰেচিঅ' লেবুল দিয়ে নে নাই, দিছে নে নাই দিয়া, শিকা আছে নাই, নাই দিয়া নাই ৰেচিঅ', কোৱা, এতিয়া তোমালোকে ৰেচিঅ' এটা ফাইন কৰিব লাগে, ফাইন দা ৰেচিঅ' অফ টুৱেণ্টি ফাইভ পেচা টু 1 ৰুপি, চৰি চৰি,
মানে উলিয়াব, এটা সি উলিয়াব লাগে। নোৱাৰিম ছাৰ। কিয় নোৱাৰিবা? 25 পইচা আৰু 1 টকা ৰিপিট আছে। 1 টকাটো তুমি পইচা লৈ নিলে কিমান পইচা হ'ব? ছাৰ 100 পইচা। ইয়েছ, 100। তো 25 আছে, এফালে 1 ৰুপি আছিলে, 1 ৰুপি যদি কনভাৰ্ট কৰো 100 পইচা, তো কিমান হ'ব? 25 ইজ 100, কিমান ল'ব? 1/4। পঁচিছে কিমান? 4 বাৰ, তো 1/4, কিয় নোৱাৰিম বুলি কৈছিলে ইমান ইজিলি? ওকে, আৰুটা উলিয়াচোন, এবাৰ সেইটো নিদিওঁ, এটা বেলেগ দিম। কি কয়, ফাইণ্ড দা ভেলু অফ এক্স। এক্সৰ ভেলু উলিয়াব লাগে, ঠিক আছে? হয় ছাৰ। ৰেচিঅ' দিয়া আছে 25, 15, 25, 36, এক্স। এক্সৰ ভেলু উলিয়াব, মই পিডিএফ এটা দি দিম বাৰু, ৰেচিঅ' পিডিএফ এটা। ছাৰ 60। বঢ়িয়া, ক'ত কৰিলা তুমি? বহীত কৰিছা নে ক'ৰবাত কৰিছা ছাৰ বহীত নে কৰিছোঁ মুখে মুখে উলিয়াই? ছাৰ অ'কে, বহীত বহুত কৰিছোঁ ফাষ্ট, বহুত ফাষ্ট উলিয়াব পাৰিছা, ভাল কথা। কেনেকৈ হ'ল? কি হ'ল আমাৰ এইটো কিমান পালো? 15x হ'ব, নহয় জানো? পুৰণত আহিব, এফালে 25 যাবগৈ আৰু 36 থাকিব। মই বুজি পাইছোঁ নে মই ডাইৰেক্ট লিখিলোঁ মানে এইটো, নে প্ৰথম ফালে লিখিব লাগিব নেকি? নালাগে নে, লাগিব নেকি? নালাগে নে, নালাগে ছাৰ। এক্সেল লিখিম। অ'কে, 25 x 36, 15, 60 হ'ব। কিবা কিবা যাব, 5 ইয়াক 5 বাৰ, 1 3 বাৰ, হয়নে? 1 12 বাৰ। হয় অ'কে, বঢ়িয়া। আৰু কোৱা, হিষ্ট্ৰী কি কিতাপ পঢ়িছা তোমালোকে? ইণ্ডিয়ান হিষ্ট্ৰী কেনে ক'ৰবাৰ কিতাপ পঢ়িছা, সেইটো কোৱাচোন মোক। কোৱা আকৌ, ইণ্ডিয়ান হিষ্ট্ৰী কেনে কিবা কিতাপ আছে নাই তোমালোকৰ ওচৰত পঢ়িবলৈ, সেইটো কথা শুনিছো মই। ছাৰ নাই আছে যদি আছে, আছে যদি আছে, নাই যদি নাই, তেতিয়া ছাৰ কিয় দি ইমান টাইম লগাইছে দিবলৈ? নাই, নাই ছাৰ। হিষ্ট্ৰী ক্লাছ কোনে লৈছিলে, মই লৈছিলোঁ নেকি? মই ইকনমিক্সো লৈছিলোঁ, হয়নে নাই? তাৰপৰা আছাম হিষ্ট্ৰী অলপ লৈছিলোঁ, পলিটি লৈছিলোঁ, পলিটি পিডিএফটো দিয়াই নাই। অ'কে, হিষ্ট্ৰী কাৰণে তোমালোকে এতিয়া এটা কাম কৰা,
তোমালোকৰ কলেজততো হাই ছেকেণ্ডেৰীলৈ কিতাপখিনি আছে লাইব্ৰেৰীত? হয় ছাৰ আছে। অ'কে, তাত সেইখিনি চাব পাৰা, ইণ্ডিয়ান হিষ্ট্ৰীখন। হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড সেইখিনিয়ে চাবা। তাৰপৰা আৰু ঘৰ ওচৰত যদি কোনোবা আছে স্কুলত, তেনেহ'লে 8, 9, 10খন চাব পাৰা। সেইখিনি ইম্পৰ্টেণ্ট হয়। আৰু আজিকালি অসমৰ কুৱেশ্যন বেছি আহে, গতিকে আছাম হিষ্ট্ৰী বিষয়ে অলপ পঢ়ি ল'বাহি। আৰু কিবা যদি ডাউট থাকে, মোক সাধাৰণতে ডাউট থাকিলে ইকনমিক্স আৰু হিষ্ট্ৰী কুৱেশ্যন শুনিব পাৰা। তাৰ কাৰণে মই মানে এনচাৰ দিব পাৰিম। বাকীবিলাক জিঅ'গ্ৰাফি হওক অলপমান টাইম লাগিব, পলিটিও হ'ব, পলিটি কিন্তু অলপমান টাইম লাগিব মানে। ঠিক আছে, এই দুখন আছে মোৰ নিজৰ ছাবজেক্ট হয় মানে। কিবা যদি থাকে বোলে পঢ়োতে বুজি দিবা, তেনে ক'ব পাৰা, মেছেজ কৰি থ'ব পাৰা, ছাৰ বোলে এইটো কৈ দিয়কচোন, কোনো কথা নাই। ঠিক আছে ছাৰ। আৰু তোমালোকে নিজৰ পঢ়াবিলাক ৰাখিবা মানে নিজে, মানে এইটো হৈছে কলেজৰ। এতিয়া তোমালোকে হয়তো কোনোবা গ্ৰেজুৱেশ্যন পাছত কৰিবা, কোনোবা হয়তো কি কয় MA শেষ কৰিবা, মানে গৈছাহে, সেই নিজৰ পঢ়াখিনি ৰাখিবা লগত, কেলে মানে এই নিদিবা। এতিয়া গ্ৰেজুৱেশ্যন কৰি আছা, বাকী ফুলে চব এক্সাম মানে প্ৰিপেয়াৰ চলাই আছে, নহ'ব, গ্ৰেজুৱেশ্যন ভালদৰে কৰিব লাগিব, পাৰ্চেণ্টেজ ভাল আহিব লাগিব। আৰু আজিকালিতো কি কয় ছেমিষ্টাৰ চিষ্টেমতো পাৰ্চেণ্টেজ ভাল আহি কোনো কথা নাই, ভাল আহিব, পঢ়িবা খালি। এতিয়া পৰাই বাকীবিলাক বস্তু অলপ অলপকে পঢ়ি থাকিবা। হয় ছাৰ। অ'কে, তাৰপৰা মই পলিটি PDFটো দি দিম বাৰু, আৰু আছাম হিষ্ট্ৰী PDFটো বনাই আছো, টাইম লাগিব, সেইটা দি দিম। ইকনমিক্সৰ PDFটো মই বনোৱাই নাই বাৰু, অলপমান বনাই থৈ দিছোঁ, সেইটো দি দিম। ঠিক আছে, আজি যিগৰাকী মানে নতুনকৈ আহিছিলে ক্লাছত, তেওঁলোক আছে না নাই এতিয়া গ্ৰুপত, অনলাইন আছে না নাই? ছাৰ নাই। নাই নেকি? ঠিকে আছে, অ'কে, নাই বাৰু, ঠিকে আছে। যিবিলাক আছে তোমালোকে, তেওঁলোকে যদি মোক হয়তো মেছেজ কৰা নাই বাৰু, যদি কয় মই দি দিম বাৰু, তোমালোকে দি দিব পাৰা কিতাপ, মানে কি ফৰ্মুলাকেইটা দি দিবা। ঠিকে আছে, হ'ব হ'ব ছাৰ। অ'কে। আৰু আকৌ এবাৰ কৈছোঁ, নেক্সট বাৰ পঢ়া, ভালো প্ৰব্লেম হ'ব। মই ৰিয়েলি কথা এটা কওঁ নে, তোমালোকে এতিয়া শুনি হয়তো ভালো পাব বা বেয়াও পাব পাৰা, কোনো কথা নাই, কিন্তু আমাৰ কি হয় গাঁৱৰ এৰিয়াৰ পৰা পঢ়ি অহা মানে ল'ৰা ছোৱালীবোৰ এটা প্ৰব্লেম হৈছে, আমি সেই নিউজ পেপাৰ নপঢ়ো। এতিয়া কলেজত তোমালোকৰ ইংলিছ মিডিয়াম নে আছামিজ মিডিয়াম? ছাৰ মেজৰ পেপাৰখন মই ইংলিছ মিডিয়ামত লৈছোঁ। অ'কে, ভাল কাম কৰিছা, ঠিক আছে। এতিয়া আমাৰ কি হয় কথাটো মানে কি, সাধাৰণতে আমাৰ কি গাঁৱৰ এৰিয়া চাইডত ইংলিছ মিডিয়াম নাথাকে, কলেজ নাথাকে নহয় জানো, আমাৰ সেইটো কাৰণে প্ৰব্লেম হৈ যায়। যেতিয়া আমি কম্পিটিটিভ এক্সাম দিওঁ, APSC এক্সাম দিবলৈ হওঁ, তো এনচাৰবোৰ আমি ইংলিছত লিখিব লাগিব। আমাৰ গ্ৰেজুৱেশ্যন কৰাৰ পিছত সেইটো একে একে বছৰত বা ছমাহৰ ভিতৰত আমাৰ সেইটো কেতিয়াও নাই, গতিকে টাইম লাগিব নহয় জানো আহিবলৈ। যোনে যোনে ইংলিছত লৈছা বোলে মেজৰটো ইংলিছত লৈছা, ভাল কাম কৰিছা। বাকীবিলাকো সেইটো কোৱা নাই যে কি আছামিজ মিডিয়াম লৈ পাৰিবা, কোনো কথা নাই, সেইটো মিডিয়ামে কোনো মানে এফেক্ট নানে মানে চবৰে। সেইকাৰণে কি হৈছে, এতিয়া পৰা তোমালোকে নিউজ পেপাৰ চাই থাকা, নিউজ পেপাৰ এনেই পঢ়া না, অনলাইনত আছে ইমান দে, ফ্ৰী হয়, আৰামত পঢ়া নিউজ পেপাৰ এখন, 10 মিনিট 10 মিনিট পঢ়া, এডিটৰিয়েলটো হৈ গ'ল, একো পঢ়িব নাই, তোমাৰ নিজেই গম পাবা কিমান ইম্প্ৰুভ হৈছে। ঠিকে আছে, মই কোৱাৰ কাৰণে বেয়া পাইছা নেকি? নাই পোৱা ছাৰ। বেয়া পালে উপায় নাই আৰু, একদম সঁচা কথা কৈছো, মানে মই বহুতকে লগ পাইছো এনে গাঁৱৰ পৰা অহা, ময়ো বাৰু নিজেই গাঁও, ঠিকে আছে, মানে প্ৰব্লেম হয় মানে, সেইকাৰণে ৰিয়েল ফেক্টটো যিটো হৈছে মানে সেইটো কথা কৈছো, তোমালোকে যাতে সেইটো প্ৰব্লেম নহয়। আমাৰ কি হয় কলেজত যাওঁ, নিউজ পেপাৰ নপঢ়া হৈ যাব, সাধাৰণতে আমি নিউজ পেপাৰ কি হয় আছামিজখন পঢ়োগৈ হয়নে নাই, চিধাই আমি আছামিজখনতে হাত মেলোগৈ পঢ়িবলৈ, তো সেইকাৰণে আসাম দিবখন পঢ়া, 10 মিনিট 10 মিনিট পঢ়া, একো নালাগে, বহুত প্ৰফিট হ'ব কৈছো নাই।
তোমাৰ বা গ্ৰেজুৱেশ্যনত বা মাষ্টাৰ্ছ কৰোঁতে এনচাৰ লিখোঁতে বহুত প্ৰফিট হ'ব আৰু কম্পিটিটিভ এক্সামতো বহুত প্ৰফিট হ'ব। ঠিকে আছে, কিবা ডাউট আছে নেকি কোৱা? এই পিডিএফটো পঢ়িবা। হ'ব ছাৰ। ওকে, আৰু কিবা ইকনমিক্সৰ হিষ্ট্ৰী কিবা আৰু যদি সুধিবলগীয়া আছে বা কুৱেশ্যন কুৱেশ্যন কৰি থ'ব পাৰা, এতিয়া নহ'লে নেক্সট ক্লাছত মানে কৰি দিব পাৰিম মই। এতিয়া নিউজত ৰিচেণ্টলি এটা বস্তু আহিছিলে ইকনমিক্সৰ ফলৰ পিছত, ডিছ ইনভেষ্টমেণ্ট কি হয়? ডিছ ইনভেষ্টমেণ্ট কি হয় কোৱাচোন? কোৱা, নিউজত আহি আছে, অসমীয়া টাৰ্মটো কি আছিলে? বিনিয়োজন নে কি আছিলে? মানে গভৰ্ণমেণ্টে যে বস্তুবিলাক কি কয় বেংক চেংক বিকি দিছে যে, প্ৰাইভেটাইজ কৰিছে যে, গভৰ্ণমেণ্টৰ পৰা শ্বেয়াৰটো যে কমাই আনিছে, সেইটোক ডিছ ইনভেষ্টমেণ্ট বুলি কোৱা হয়। ঠিক আছে, ইয়াত কি কৰে, ইয়াত চাপ'জ এটা PSU মানে বুজি পাইছা, পাব্লিক চেক্টৰ আণ্ডাৰটেকিং, মানে গভৰ্ণমেণ্টৰ যিবোৰ আছে, চাপ'জ PSU এটা নাম কোৱাচোন তোমালোকে। হেল্ল' হয় ছাৰ, শুনি আছো। কথাগুলো গোটেইখিনি ওলাই গ'লা নেকি? PSU এটা নাম কোৱা, কি হয়, কোনটো চেক্টৰ PSU বুলি ক'ব পাৰি বৰ্তমান? নিউজত আহি আছোন, বেংক, বেংকক প্ৰাইভেটাইজলৈ কৰি নিব বিচাৰিছে নাই বুজা? ছাৰ বেংকৰ চাপ'জ, বিচাৰিছে। অ'কে, এটা চিম্পল বেংক আছে, SBI আছে, ঠিক আছে দে, SBI বেংকটো আছে গভৰ্ণমেণ্ট বেংক, নেশ্যনেলাইজ বেংক, তাৰ গভৰ্ণমেণ্টৰ ইয়াত কিমান শ্বেয়াৰ আছে? 100% শ্বেয়াৰ আছে বুলি ধৰি লওক। তো এতিয়া গভৰ্ণমেণ্টে কৈছে যে নাই, আমি বোলে ইয়াত 60% শ্বেয়াৰ বোলে প্ৰাইভেটক দি দিম বুলি। সেইটো হৈছে কি, ডিছ ইনভেষ্টমেণ্ট, মানে গভৰ্ণমেণ্টৰ যিটো মানে বস্তু আছে, সেই বস্তুটো প্ৰাইভেটলৈ মানে লাহে লাহে হেণ্ড অভাৰ কৰি দিয়া, মানে মানে আসাম আসাম আছে ইণ্ডিয়ান ইকনমিক্স কিতাপ ভালদৰে পাবা এই কথাবোৰ, তোমালোকে যেতিয়া নিউজ পেপাৰখন অলপলৈকে পঢ়িবা না, তেতিয়া ধুনীয়াকে বুজি পাবা। পৰীক্ষাত এইবোৰ কথা আহে, নিউজত কি চলি আছে, ডিছ ইনভেষ্টমেণ্ট কি হয়, কোনটো কোম্পানীক ডিছ ইনভেষ্টমেণ্ট কৰিবলৈ লৈছে, ইনফ্লেশ্যন কিমান হৈছে। অ'কে, এটা কোৱাচোন, ইনফ্লেশ্যন আৰু ডিছ ইনফ্লেশ্যনৰ মাজত ডিফাৰেঞ্চ কি? ইনফ্লেশন এণ্ড ডিছ ইনফ্লেশনৰ মাজত ডিফাৰেঞ্চ কি? তোমাৰ কলেজত কি কি মানে ষ্ট্ৰীম আছে, আৰ্টছ, কমাৰ্চ আৰু ছায়েন্স আছে, নহয় জানো, গোটেই তিনিটাই আছে? ছাৰ ডিগ্ৰী লেভেলত ছায়েন্স নাই। ছায়েন্স নাই ডিগ্ৰী লওঁতে, ঠিক আছে, আৰ্টছ আৰু কমাৰ্চ আছে, না ছাৰ, অকল আৰ্টছ আছে। অ'কে। তাৰ পৰা মেজৰ চাবজেক্ট কি কি আছে? ছাৰ পলিটিকেল ছায়েন্স আছে, আছামিজ আছে, ইংলিছ আছে, ইকনমিক্স আছে, হিষ্ট্ৰী আছে, এডুকেশ্যন আছে, ছ'চিয়লজি আছে, আৰু আৰু ফিলোচফিও এইবোৰ নাই ভাল, হ্যাঁ ছাৰ হোম ছায়েন্স আছে, অ'কে, হোম সায়েন্স আছে আৰু ঠিকে আছে তেনেহ'লে। কৰা তোমালোকে সেইটোৱে কৰা, তোমালোকে কি কয় নিউজ পেপাৰ পঢ়িবলৈ ষ্টাৰ্ট কৰা, ঠিকে আছে, সেইটো ইম্পৰ্টেণ্ট বস্তু হৈ আছে বৰ্তমান। যেতিয়া তুমি কিবা এক্সামৰ প্ৰিপেৰেশ্যন চলাবা মানে নিউজ পেপাৰটো লাগিবই, মানে তুমি নিউজ পেপাৰ নপঢ়াকে বেয়া নাপাবা, সঁচাটো কৈছোঁ, নিউজ পেপাৰ নপঢ়াকে কেতিয়াও মানে কম্পিটিটিভ এক্সামটো পাছ কৰাটো ইমান ইজি কথা নহয়।
নিউজপেয়ার বহুত ফেক্টর নির্ভর করে জানানে, যেটা নিউজপেয়ার পরিমাণ হয়। তুমি কারেন্ট এফেয়ার্সের বিষয়ে গম পালা না? নাই কি চলি আছে তার কোয়েশ্চন আহিব, কোনে কি অ্যাওয়ার্ড পাইছে বা কোনখন স্কিম আহিছে, ইকোনমিক্সের বিষয়ে গম পালা, ঠিক আছে, পলিটিক্যালের বিষয়ে গম পালা। তাতকৈ মোস্ট ইম্পর্টেন্ট এই আজিকালি যে ইংলিশত আহে যে কম্প্রিহেনশন, হয়েছে কম্প্রিহেনশন এটা কম্প্রিহেনশন এটা পার্ট আহে যে, সেইটো কোয়েশ্চন ইংলিশৰ পাৰ্টত তোমাৰ কিমান আহিব, 10 মান কোয়েশ্চন মাৰ্ক আহিব। আৰু সেইখিনি একদম ইজি হয়, নিউজপেপাৰ পঢ়ি থকা মানুহখিনিৰ কাৰণে এইটো বস্তু বহুত ইজি হৈ যায়, সেইবোৰ বস্তু ডাইৰেক্ট নিউজপেপাৰ তুলি আনে। তো যেতিয়া তুমি নিউজপেপাৰ পঢ়িব ষ্টাৰ্ট কৰিবা নহয়, কম্প্ৰিহেনশ্যন মানে ডেভেলপ হ'বই তোমাৰ, সেইটো হৈ গ'ল। তাৰপিছত আৰু এটা আহিব তোমাৰ, যিবিলাক ৰিটেন এক্সাম থাকে তাত এছে লিখোঁতে, এছে লিখোঁতে আজিকালি মানে এই নিউজত থকা টপিকবিলাকে দিয়ে, তো তাৰ ওপৰত তুমি আৰামত লিখিব পাৰিবা নিউজ পঢ়ি থাকিলে। আৰু একো নাই, অকল আৰ্টিকেল কেইটা পঢ়ি থাকিলে হ'ল, এডিটৰিয়েলকেইটা, সেইকাৰণে কৈছো নিউজটো মোষ্ট ইম্পৰ্টেণ্ট বস্তু হয়। মই সেইকাৰণে প্ৰথম ক্লাছৰ পৰাই তোমাৰ লগত কৈ আছো। আৰুতো ক্লাছ কেইটামান আছে, তাৰপিছততো হয়তো ক্লাছ কৰিলে আকৌ মোক দিব এটাটো নাজানো, কিন্তু এটা কথা ৰিকুৱেষ্ট কৰি দিছো তোমালোকক, নিউজ পেপাৰ পঢ়িবাই। ওকে ঠিকে আছে দিয়া, আজিলে ক্লাস হৈ যাব তেনেহ'লে, কাইলে ক্লাস 5:30 আছে। ওকে মোৰ ক্লাস আকৌ মানডে পৰা হ'ব নেকি? ঠিক আছে দিয়া, থেংক ইউ। থ্যাংক ইউ স্যার, ওকে ওয়েলকাম থ্যাংক ইউ স্যার, ওয়েলকাম থ্যাংক ইউ স্যার। ওয়েলকাম ওয়েলকাম, ভালদরে পড়িবা মুঠতে আর সবাই। ওকে বাই।